জলদি যাও হেল্ল' এভৰিৱান সকলোকে স্বাগতম জনাইছো আমাৰ আধুনিক ভাৰতৰ ইতিহাসৰ ক্লাছ নম্বৰ 5 লৈকে আজি আমাৰ এই সিৰিজ যেটো মডাৰ্ন ইণ্ডিয়ান হিষ্টৰী আমি প্ৰিলিমছ ক্ৰ্যাশ কোৰ্সৰ যেটো সিৰিজ আমি কৰি আছিলো বিনামূলীয়া ইউটিউবত যেটো আমাৰ আহি আছে যোৱা 5 দিনৰ পৰা কন্টিনিউয়াস আহি আছে যদিও শাৰীৰিকভাৱে অসুস্থ হৈ আছো তথাপি তোমালোকক যে প্ৰতিশ্ৰুতি দিয়া হৈছিল সেই মৰ্মে সেই হিচাপে আজি আমি ক্লাস নম্বৰ 5 লৈ আহিছো আধুনিক ভাৰতৰ ইতিহাস দ্যাট ইজ মডাৰ্ন ইণ্ডিয়ান হিষ্টৰী আজিৰ এই ক্লাসটোত এই সেশনটোত আমি কোৰ পৰা কলৈকে পঢ়িম আমি এক্সট্ৰিমিষ্টৰ সময়সীমাখিনি পঢ়িম মিন্স 1905 ৰ পৰা 1915 লৈকে 1905 ৰ পৰা 1915 লৈকে এই সময়ছোৱা যিখিনি সময়ছোৱাক দা এক্সট্ৰিমিষ্ট এৰা বুলি কোৱা হয় এজ বিকজ এই সময়খিনিতে কি হৈছিল অফিচিয়ালি ইণ্ডিয়ান নেশনেল কংগ্ৰেছৰ দুটা ভাগত বিভক্ত হৈছিল বা আইএনসি দুটা ভাগত বিভক্ত হৈছিল দ্যাট ইজ মডাৰেটস এণ্ড এক্সট্ৰিমিষ্ট মডাৰেটস কি হয় এক্সট্ৰিমিষ্ট কি হয় তাৰ লগতে সুৰাট স্প্লিট তাৰ লগতে তোমাৰ 1909 ৰ Morley-Minto reforms Delhi Durbar গোটেই সময়সীমাখিনি আজি আমি ইয়াত ডিসকাস কৰিম ফাইন So, the extremist era, class number 5 of Adhunik Bharator Itihas, free APSC CC Prelims 2024-2025. This is by me. Jodi exam point of view পৰা তুমি পঢ়িব লগা হয় তোমালোকৰ চিন্তাৰ কাৰণ নাই কাৰণ অসমৰ বৰ্ণিল ইতিহাসত তোমালোকে অসমীয়া ইংলিছৰ লগতে অসমীয়াটো পাবা এটা সাইডে ইংলিছ এটা সাইডে অসমীয়া কোড পাবা তোমালোকে যে টেলিগ্ৰাম চেনেল আছে মোৰ ধন স্যাৰ বুলি টেলিগ্ৰামত সাৰ্চ কৰিলে আহিব আৰু যদি নাহে ধন স্যাৰ বুলি সাৰ্চ কৰিলে তেতিয়ালে @abhitraz33 একেলগে লিখিবা তোমালোকে ধন স্যাৰ বুলি পাবা জয়েন হবা অলমোস্ট 12000 স্টুডেন্ট আমাৰ গ্ৰুপত আছে যিখিনি স্টুডেন্টসে আমাৰ একেলগে মিলি আমি এই গ্ৰুপৰ জৰিয়তে আমি পঢ়ি আছো বা নিজৰ প্ৰিপাৰেচন চলাই আছো সো the extremist era extremistor সময়কাল চোৱা 1905 ৰ পৰা 1915 লৈকে সো partition of Bengal যাক আমি বংগ বিভাজন বুলি কওঁ যাক আমি কি বুলি কওঁ বংগ বিভাজন বুলি কওঁ partition of Bengal যাক আমি কি বুলি কওঁ বংগ বিভাজন বুলি কওঁ সো বংগ বিভাজনৰ সময় কথা যদি আমি কওঁ যে বংগ বিভাজনৰ চিন্তা চৰ্চাটো আহিছিল 1930 চনত সেই সময়ত ভাৰতত গভৰ্ণৰ জেনেৰেল ভাইসৰয় আছিল লৰ্ড কাৰ্জন তোমালোকে যদি ভিক্টোৰিয়া যদি কলকাতাত আছে ভিক্টোৰিয়া কি বুলি কয় ভিক্টোৰিয়া হল নে কি বুলি আছে যে তাত যদি যোৱা তুমি দেখিবা যে সন্মুখৰ ফালে লৰ্ড কাৰ্জনৰ এটা স্ট্ৰাকচাৰ বনোৱা আছে তো লৰ্ড কাৰ্জনৰ সময়ত কি হৈছিল বংগ বিভাজন যাক আমি বেংগল পাৰ্টিশন বুলি কওঁ বংগ বিভাজন যাক আমি বেংগল পাৰ্টিশন বুলি কওঁ ইয়াৰ বিষয়ে চিন্তা চৰ্চাটো আহিছিল 1903 আৰু জানুৱাৰী 1904 ত লৰ্ড কাৰ্জন ডিক্লেয়াৰ কৰিছিল যে বংগ বিভাজন কৰা যাব আৰু তাৰ পিছত 16th of October 1905 ত বেংগলক দুটা ভাগত বিভক্ত কৰি দিয়া হ'ল কাক বেংগলক দুটা ভাগত বিভক্ত কৰি দিয়া গ'ল আৰু সেই কাৰণে যেটো এই দিনটো বেংগলক বিভক্ত কৰি দিয়া গৈছিল সেই কাৰণে এই দিনটো যেটো বেংগলক বিভক্ত কৰি দিয়া গৈছিল দুটা ভাগত সেই কাৰণে এই 16 অক্টোবৰ ডেটটো কি বুলি জনা যায় ডে অফ নেশনাল মৰ্নিং বুলি জনা যায় ঠিক আছে সেই কাৰণে এই 16 অক্টোবৰ ডেটটো আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট MOURNING ঠিক আছে মনত ৰাখি থবা তো 1905 16 অক্টোবৰ এতিয়া চোৱা যে বংগ বিভাজন আমি জানিব লাগিব যে বংগ বিভাজন কেনেকৈ হৈছিল কিয় হৈছিল what was the main intention behind বংগ বিভাজন by the British government যদি আমি ভালদৰে চাও শুনা বেংগল ধৰি লোৱা যে এখন বেংগল আছে আমি চাম আমাৰ স্লাইডত ইয়াৰ ফটো আছে ধৰি লোৱা যে এখন বেংগল আছিল বা সেই সময়ৰ বেংগল আছিল তুমি জানি থোৱা উচিত যে সেই সময়ৰ যিখন ভাৰত আছিল অখণ্ড ভাৰত যিখন আছিল যত পাকিস্তান বৰ্তমানৰ ভাৰত আৰু বাংলাদেশ মানে একেলগে আছিল অখণ্ড ভাৰত তাৰ এটা ডাঙৰ পোৰশন বেংগলে আগুৰি আছিল এটা ডাঙৰ পোৰশন বেংগলে আগুৰি আছিল মই এখন গুছাই দিব খুজিছিলো কিন্তু যদি মই এখন গুছাই দিও এইখিনি আকৌ নোৱাৰ যাব ওকে তো শুনি লোৱা যে ডাঙৰ পোৰশন এটা ভাৰতৰ বেংগলে আগুৰি আছিল বা বেংগলখন বহুত ডাঙৰ আছিল সেই সময়ত যদি আমি চাও যে বিহাৰৰ বিহাৰ দেন উৰিষ্যা দেন এইফালৰ পৰা বাংলাদেশ আসাম নৰ্থ ইষ্টাৰ্ণ ৰিজন অলমোস্ট নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ কিছু পাৰ্ট তো গোটেই এৰিয়া ওয়েস্ট বেংগল তো গোটেই এৰিয়াখিনি বেংগল বুলি কোৱা হৈছিল গোটেই এৰিয়াখিনি কি বুলি কোৱা হৈছিল বেংগল বুলি এটা মেইন কথাটো হ'ল যে সেই সময়ত গোটেই ভাৰতত যদি আমি তুলনা কৰো বেলেগ বেলেগ জায়গাৰ যদি আমি তুলনা কৰো গোটেই ভাৰতত তোমালোকে সাউন্ড শুনি আছা নে নাই বাৰু
Yes, Victoria Memorial. Yes, Victoria Memorial. Okay. মই কি কৈ আছো যে সেই সময়ত যদি আমি গোটেই ভাৰতখনক তুলনা কৰো, সেই সময়ত যদি গোটেই ভাৰতখনক আমি তুলনা কৰো, তেতিয়াহ'লে আমি গম পাওঁ sorry So, মই কৈ আছিলো যে যদি আমি ভাৰতখনক তুলনা কৰো, সেই সময়ৰ যদি আমি ভাৰতখনক তুলনা কৰো, তেতিয়াহ'লে আমি গম পাম যে সেই সময়ৰ ভাৰতখনত মেক্সিমাম স্কলাৰ্ছ মানে বুদ্ধিজীৱী মানুহ বেংগলত আছিল, মেক্সিমাম স্কলাৰ্ছ বা বুদ্ধিজীৱী মানুহ ক'ত আছিল, বেংগলত আছিল। আৰু দেশ প্ৰেমমূলক ভাৱ সেই সময়ত চোৱা, না তোমাৰ লগত ফোন আছিল, না মোৰ লগত ফোন আছিল, নে আমি আমাৰ হাতত ছ'চিয়েল মিডিয়া আছিল, নে টেলিভিশ্যনৰ ইমান স্প্ৰেড আছিল, বা টেলিভিশ্যন আছিল, নে ৰেডিঅ' নাছিল সেই সময়ত। তো যদি শুনা, যদি সেই সময়ত কিবা এটা বস্তু বা কিবা এটা যদি চিন্তাধাৰা গোটেই ভাৰতবৰ্ষত স্প্ৰেড কৰিব লগা হয়, তেতিয়াহ'লে আজিৰ দৰে ছ'চিয়েল মিডিয়া নাছিল, কিহৰ জৰিয়তে স্প্ৰেড হ'ব? জাৰ্নেল, মেগাজিন, নিউজ পেপাৰত যিবোৰ আৰ্টিকেল, যিবোৰ লিখনি আছে, সেই লিখনিৰ জৰিয়তে কিবা এটা চিন্তাধাৰা স্প্ৰেড কৰিব লাগিছিল সেই সময়ত। আজিৰ দৰে নহয় যে জুবিন গাৰ্গ ছাৰে আমাৰ এটা যেতিয়া আমি কাৰ আন্দোলন কৰি আছিলো, তেখেতে এটা পোষ্ট দিছিল ফেচবুকত যে লতাশিললৈ আহা, আমি সকলো লতাশিললৈ গৈছিলো। তো এনেকুৱা নাছিল। সেই সময়ত কেনেকুৱা আছিল, যদি কিবা এটা চিন্তাধাৰা স্প্ৰেড কৰিব লগা হয়, তেতিয়াহ'লে আমি কি কৰিব লাগিব? আমি সেই বস্তুটো আৰ্টিকেলৰ জৰিয়তে, নিউজ পেপাৰ, মেগাজিন, জাৰ্নেলৰ জৰিয়তে চাৰিওফালে স্প্ৰেড কৰিম, আৰু লাহে লাহে বস্তুবোৰ স্প্ৰেড হৈছিল। তো এতিয়া কথাটো হ'ল যে সেই সময়ৰ যে বেংগল আছিল, বেংগলত বহুত স্কলাৰ্ছ মানুহ আছিল, বহুত বুদ্ধিজীৱী মানুহ আছিল। ভাৰতৰ অন্য জেগাৰ তুলনাতকৈ বেংগলত বহুত বেছি স্কলাৰ্ছ আছিল, ঠিক আছে। মিডল ক্লাছ বেংগলীবোৰ পঢ়া শুনাত ভাল আছিল, লিটাৰেট বেছি আছিল, ঠিক আছে। তো দেশ প্ৰেমৰ যিটো ভাৱ, যিটো দেশ প্ৰেমৰ চিন্তাধাৰা, নেশ্যনেলিজিমৰ যিটো চিন্তাধাৰা, সেইটো বেংগলৰ পৰাই গোটেই ভাৰতবৰ্ষত কি হৈছিল? ধন স্প্ৰেড হৈছিল। ক'ৰ পৰা স্প্ৰেড হৈছিল? বেংগলৰ পৰাই গোটেই ভাৰতবৰ্ষত স্প্ৰেড হৈছিল। এতিয়া ব্ৰিটিছাৰ্ছসকলে ভাবিছিল যে যদি এনেকে থকা যায়, তেতিয়াহ'লে এটা সময় আহিব যেতিয়া বেংগলীসকলে বা বেংগলৰ যিখিনি চিটিজেন আছে, বেংগলী মানুহখিনিয়ে বা বেংগলৰ মানুহখিনিয়ে কি কৰিব? এটা নেশ্যনেলিজিমৰ, এটা ষ্ট্ৰং নেশ্যনেলিজিমৰ ভাৱ গোটেই ভাৰতবৰ্ষত স্প্ৰেড কৰি দিব। তাৰ আগতে কি কৰা যাওক? তেওঁলোকে ব্ৰিটিছৰ সদায় কি ফ'ল' কৰিছিল? ডিভাইড এণ্ড ৰুল। তেওঁলোকে ভাবিছিল যে বেংগলীবিলাকৰ নিজৰ মাজতে কাজিয়া লগাই দিওঁ, ধৰ্মৰ ওপৰত ভিত্তি কৰি, ভাষাৰ ওপৰত ভিত্তি কৰি বেংগলীবিলাকৰ নিজৰ মাজতেই মানে বেংগলৰ মানুহবোৰৰ নিজৰ মাজতে কাজিয়া লগাই দিওঁ, যাৰ জৰিয়তে তেওঁলোকে তাতেই সীমাবদ্ধ হৈ থাকিব, বা তেওঁলোকে নিজৰ মাজতে কাজিয়া লাগি থাকিব, তেওঁলোকে দেশ প্ৰেমৰ ভাৱ জগাই তুলিব, পাহৰি যাব। তো সেইমতে কাম হৈছিল। লৰ্ড কাৰ্জনে কি কৰিছিল? গোটেই বেংগলখনক দুটা ভাগত বিভক্ত কৰিছিল। এইফালে আমি জানো যে এই চাইডটোক আমি কি বুলি কওঁ? ৱেষ্ট বেংগল বুলি কওঁ। ইট ইজ ন'ন এজ ৱেষ্ট বেংগল। আৰু যিটো ৰাইট হেণ্ড চাইডৰ পাৰ্ট আছিল, দেট ইজ ইষ্ট বেংগল। ইষ্ট বেংগলক আৰু এটা নামেৰে জনা গৈছিল, উইচ ইজ ঢাকা। কি বুলি জনা গৈছিল? ঢাকা, DACCA, ঠিক আছে। য'ত আছাম আৰু বাংলাদেশৰ এৰিয়াখিনি, তো এই গোটেই বস্তুখিনি পৰিছিল ইষ্ট বেংগল বা ঢাকা। ইয়াক দুটা বস্তুৰ ওপৰত ভিত্তি কৰি ভগোৱা হৈছিল, বা দুটা কণ্ডিশ্যনৰ ওপৰত ভিত্তি কৰি ভগোৱা হৈছিল। এটাটো আছিল তোমাৰ ৰিলিজন। এটা কি আছিল? ধন। এটা আছিল ৰিলিজন, এটা আছিল লেংগুৱেজ। ৰিলিজনৰ ওপৰত যদি আমি চাওঁ, ব্ৰিটিছাৰ্ছসকলে কৈছিল যে ৱেষ্ট বেংগলৰ ফালে কি আছিল? ৱেষ্ট বেংগলৰ ফালে মেক্সিমাম তোমাৰ হিন্দু মানুহ আছিল। মেক্সিমাম কোন মানুহ আছিল? হিন্দু মানুহ আছিল মেক্সিমাম ৱেষ্ট বেংগলৰ ফালে, আৰু ইষ্ট বেংগলৰ ফালে মেক্সিমাম মুছলিম মানুহ আছিল। যদি আমি ভাষাৰ ওপৰত, লেংগুৱেজৰ ওপৰত চাব যাওঁ, তেতিয়াহ'লে ব্ৰিটিছাৰসকলে কৈছিল যে ৱেষ্ট বেংগলৰ ফালে হিন্দী স্পিকিং মানুহ বেছি পোৱা যায়, আৰু ইষ্ট বেংগলৰ ফালে বেংগলী স্পিকিং মানুহ বেছি পোৱা যায়। তো কথাটো হ'ল যে দুটা বস্তুৰ ওপৰত ভিত্তি কৰি গোটেই বেংগলখনক বিভাজন কৰা হৈছিল। আৰু ডিৰেক্টলি ব্ৰিটিছাৰসকলে কোৱা নাছিল যে, ডিৰেক্টলি কেনেকে ক'ব যে আমি কি কৰি আছো? ডিভাইড এণ্ড ৰুলৰ জৰিয়তে, বা ডিভাইড এণ্ড ৰুল পলিচি এপ্লাই কৰি আছো। তেওঁলোকে কি কৈছিল? একৰ্ডিং টু লৰ্ড কাৰ্জন, তেওঁলোকে বেংগলখনক ডিভাইড কৰি আছিল অনলি বিকজ অফ দ্য এডমিনিষ্ট্ৰেটিভ ৰিজন। তেওঁলোকে কৈছিল যে বেংগলখন বহুত ডাঙৰ, ঠিক আছে। ইট ইজ এ ভেৰি লাৰ্জ এৰিয়া, যিটো বহুত টান আমাৰ কাৰণে
কিহৰ কাৰণে এডমিনিষ্ট্ৰেটিভ বা এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছবোৰ এপ্লাই কৰিবৰ কাৰণে বা ইমপ্লিমেণ্ট কৰাটো আমাৰ কাৰণে বহুত টান হৈ যায় এডমিনিষ্ট্ৰেশ্যন চলোৱা বহুত টান হৈ যায় কিয় এজ বিকজ বেংগলখন বহুত ডাঙৰ ইট কভাৰ্ছ এ লাৰ্জ এৰিয়া আৰু সেই বস্তুটো তেওঁলোকে ৰিজন দিছিল যাৰ কাৰণে তেওঁলোকে বেংগল পাৰ্টিশ্যন কৰা বুলি কৈছিল বাট একচুৱেল ৰিজন সেইটো নাছিল তেওঁলোকে মেইনলি তেওঁৰ মেইন ইন্টেনশন আছিল যে নেশ্যনেলিজমৰ ভাৱ জাগি আহি আছে বেংগলৰ পৰা গোটেই ভাৰতক সেইটো বন্ধ কৰা তাৰ লগতে ডিভাইড এণ্ড ৰুল পলিচি ইমপ্লাই কৰা আৰু তাৰ লগতে মিডল ক্লাছ বেংগলীবোৰক নিজৰ মাজতেই কাজিয়া লগাই দিয়া মানে চিভিল ৱাৰৰ দৰে এটা পৰিস্থিতি তেওঁলোকে ক্ৰিয়েট কৰিব গৈছিল বেংগলক মিডল ক্লাছ বেংগলীবোৰ যোন মেক্সিমাম পপুলেশ্যন মিডল ক্লাছ বেংগলী আছিল সেই সময়ত বেংগলত তো মিডল ক্লাছ বেংগলীজবোৰক নিজৰ মাজতেই কাজিয়া লগাই দিয়া দিছ ইজ দিয়াৰ মেইন ইন্টেনশন আই হোপ তোমালোকে এই বস্তুখিনি বুজি পালা মই ভাবো তোমালোকে এই বস্তুখিনি বুজি পালা এভাৰেজ ভিউ ডিউৰেশ্যন অনলি 3 minutes and 47 seconds not good for you for everyone অসমীয়া লৰা গাঁৱৰ ভিতৰৰ পৰা অহা লৰা তোমালোক কিছুমান টাউনৰ লৰা আছে গোটেই অসমৰ লৰা আছে ইয়াত যদি আমি চাব যাওঁ কথাটো হ'ল আমি সকলোৱে মিলি অসমখনক ভাল বনাব লাগিব অসমখনক এখন ভাল ৰাজ্য গঢ়িব লাগিব আৰু সেই কাৰণে এইটো ইম্পৰ্টেন্ট যে অসমৰ সুকে কোনো বা সুক কোনৰ পৰা অসমৰ ৰিমোট এৰিয়াৰ পৰা আদি কৰি গুৱাহাটী বা ডাঙৰ টাউনৰ পৰাও গোটেই মেক্সিমাম টু মেক্সিমাম ষ্টুডেন্টস সিভিল সাৰ্ভিসৰ লগত জড়িত হওক এজন প্ৰশাসনিক বিষয়া হওক যাৰ জৰিয়তে অসমখন আগবাঢ়ি যাওক অসমৰ বিভিন্ন জাতি জনগোষ্ঠী আগবাঢ়ি যাওক কলা সংস্কৃতি চাৰিওফালে স্প্ৰেড হওক তেনেকেই অসমখন আমি আগবঢ়াব লাগিব গতিকে তোমালোকৰ যদি ভিউ ডিউৰেশ্যন 3 মিনিট 47 সেকেন্ড এভাৰেজ তেতিয়াহ'লে তুমি ভাবি চোৱা যে কেনেকুৱা পৰিস্থিতিত আছো আমি ফাইন তো হ'ল গ'ল এইখিনি ফাইন চোৱা among the Lord Curzon administrative measures the one that elicited the strongest opposition was the partition of Bengal in 1905 তেওঁৰ সময়খিনিত 1905 ৰ কাৰণেই এটা হিউজ অপজিশন বা এটা হিউজ বিদ্ৰোহ বুলি আমি ক'ব পাৰো মুভমেন্ট এটা ষ্টাৰ্ট হৈছিল due to his decision of partition of Bengal real attack on Bengal came as early as 1899 when Curzon reduced the number of the elected members in the Calcutta cooperation primarily to satisfy the European business interests in the city একদম আৰম্ভণিতে বেংগল পাৰ্টিশন একদম আৰম্ভণিত যেটো বেংগল পাৰ্টিশন আছিল হেতু 1899 তে আৰম্ভ হৈছিল যেতিয়া লৰ্ড কাৰ্জনে কি কৰিছিল ইলেক্টেড মেম্বাৰ্ছৰ ইণ্ডিয়ান ইলেক্টেড মেম্বাৰ্ছৰ কলকাতা কোঅপাৰেচনৰ কি কৰি দিছিল ৰিডিউস কৰি দিছিল যাতে ইউৰোপিয়ান বিজনেসমেন বিলাকৰ ভাল হয় who often complained of the delay in the grant of license and similar other facilities to simply মনত ৰাখিবা বেংগল পাৰ্টিশনৰ আৰম্ভণি আমি ক'ব পাৰো তোমালোকে যদি বেংগল পাৰ্টিশনৰ ওপৰত কোৱেশ্চন আহে তোমালোকে এই বস্তুটো মনত ৰাখি থবা যাতে তোমালোকে এইটো ইউজ কৰিব পাৰা এই পইণ্টটো যে 1899 তে লৰ্ড কাৰ্জনে কি কৰিছিল বেংগলৰ কলকাতা কোঅপাৰেচনৰ পৰা ইণ্ডিয়ান মেম্বাৰ্ছ বিলাক ৰিডিউস কৰিছিল ঠিক আছে তাৰপিছত এইফালে যদি তুমি চোৱা বেংগলখন ইয়াত দেখাই আছে যে দিস ইজ বেংগল এইখিনি ইষ্টাৰ্ণ বেংগল এণ্ড আসাম ইয়াত এৰিয়া যদি চোৱা 3,66,692 কিলোমিটাৰ স্কোয়াৰ যদি এৰিয়াটো চাও আমি এই পাৰৰ যেটো ওয়েস্ট বেংগল আছিল আৰু ইষ্ট বেংগলৰ ফলে 2,75,938 স্কোয়াৰ কিলোমিটাৰ পপুলেশন যদি চাও 54 মিলিয়ন আৰু এইফালে 31 মিলিয়ন মুসলিম যদি চাও 9 মিলিয়ন ইষ্টাৰ্ণ বেংগলত 18 মিলিয়ন যদি আমি মুসলিম পার্সেন্টেজ চাও বেংগলত মানে ওয়েস্ট বেংগলত 16.67% আৰু ইষ্ট বেংগলত 58.06% মুসলিম পপুলেশন ঠিক আছে British idea behind partition I have already told you the idea of partition was first given by William Ward in 1896 প্ৰথম আইডিয়াটো কোনে দিছিল উইলিয়াম ওয়ার্ডে দিছিল বেংগল পার্টিশনৰ আইডিয়াটো মনত ৰাখি থবা 1896 চনত he was chief commissioner of Assam later to meet the growing nationalist challenge in eastern India Curzon and his advisor Sir A. Fraser the lieutenant governor of Bengal and H. Richley, Secretary Home Department Government of India, searched for an effective answer and eventually found it in a division of the Bengal-speaking people. আৰু তেওঁলোকে এই বস্তুটো পালে কাৰণ গ্ৰোইং ন্যাশনালিষ্ট তাকে ক'লে ন যে দেশ প্ৰেমৰ ভাৱ বহুত বেছিকে গ্ৰো হৈছিল সো গ্ৰোইং ন্যাশনালিস্টিক চ্যালেঞ্জ ইন ইষ্টাৰ্ণ ইণ্ডিয়াত যেটো দেশ প্ৰেমৰ ভাৱ জাগি উঠিছিল বা ন্যাশনালিজমৰ ভাৱ যেটো জাগি উঠিছিল গ্ৰোইং ন্যাশনালিষ্ট ইয়াৰ সলিউশন বিচাৰি হত কি পালে যে বেংগলী স্পিকিং বিলাককে নিজৰ মাজত ডিভাইড কৰি দিয়া যাওক এই ডিসিশনটো কাৰ্জনে লব লগা হ'ল The official statement made by Richley was কি official statement আছিল যেটো ৰিচলিয়ে দিছিল Bengal united is a power and Bengal divided into two in several different ways similarly Curzon কৈছিল the Indians only business was to be governed and it was
sacrilege on its part to have any other aspiration, other objective behind the partition was to split up the Hindus and Muslim. এইটোৱে মই যিখিনি কথা ক'লো যে ৰিয়েল ইন্টেনশন কি আছিল মিডল ক্লাছ বেংগলী বিৰৰ মাজত ডিভাইড আনা তাৰ লগতে হিন্দু আৰু মুছলিম বিলাকৰ মাজতো ডিভাইড আনা ৰিলিজিয়নৰ ওপৰত ভিত্তি কৰি ডিভিজন এটা আনা তাৰ পৰা এইটো আৰম্ভ হৈ গ'ল মুছলিম লীগ 1906 ত যে ফৰ্ম হৈছিল দিজ আৰ দ্য ইমিডিয়েট কজ গম পালে নে নাই তো হিন্দু মুছলিমৰ মাজত যে ডিভাইড আনা এটো যেতিয়া আমাৰ পাকিস্তান যে হল বা আমাৰ যে ইন্ডিয়াখন ডিভাইড হল বেলেগ বেলেগ কান্ট্ৰি তো ইয়াৰ মেইন ইন্টেনশন যদি আমি আৰম্ভণিটো চাব যাও ন ইয়াৰ যদি ৰুট চাব যাও তেতিয়া আমি পাম যে পাৰ্টিশন অফ বেংগল ইজ অলসো ৰেসপন্সিবল পাৰ্টিশন অফ বেংগল ইজ অলসো ৰেসপন্সিবল কাৰণ ইয়াৰ পৰাই বস্তুবোৰ লাহে লাহে চেঞ্জ হ'বলৈ আৰম্ভ কৰিলে আৰু হিন্দু আৰু মুছলিমৰ মাজত যদিও আগৰ পৰাই ডিফাৰেন্স আছিল বাট সকলোৱে মিলিজুলি আছিল বাট ইয়াৰ পৰাই লাহে লাহে কি হ'ল সেই ডিফাৰেন্সটো কি হৈ অলপ ওয়াইড হৈ যাবলৈ আৰম্ভ কৰিলে ফাইন road to partition. The Curzon scheme to partition Bengal came to be publicly known from the time the Viceroy wrote his mind on the territorial redistribution on 1st June 1903. The province came into existence on 16 October 1905. Day of National Mourning by breaking up Bengal and its 41.5 million Bengali speaking people. Or 41.5 million Bengali speaking Manuha different by divide kori dia goal. After the partition of Bengal, the two new provinces existence of East Bengal aru Bengal jagami East aru West Bengal boli kau the truncated new province of Bengal with its capital at Calcutta was to be comprised as 11 district of West Bengal egrohon district asil jodi ami West Bengal fale sao the district of Darjeeling as also the whole of Bihar and Orissa ebilak East Bengal ahi hoise ei bostu moi monot rakhiba whole of Bihar aru Orissa East Bengal West Bengal aise Bihar আৰু Orissa এই বস্তু কি কিয় মনত ৰাখিব দিছো না লাষ্ট যেটো স্লাইড আছে তাতে এটো কেনে কামত আহিব Bihar আৰু Orissa whole of Bihar and Orissa is included in West Bengal ঠিক আছে majority of the population being Hindu বাৰু Swadeshi movement আৰু ইয়াৰ due to partition of Bengal সদায় মনত ৰাখিবা I have already told you মই বহুত কেইবাৰ তোমালোকক কৈছো many time frequently মই এই বস্তু কৈ থাকো যে যিকোনো মুভমেন্ট হৈ যাওক যিকোনো স্ট্ৰাগল হৈ যাওক যিকোনো বিদ্ৰোহ হৈ যাওক প্ৰতিটো বস্তুৰ এটা ইমিডিয়েট কষ্ট থাকে মই 1857 বিগল পঢ়ুৱাতে তোমালোকক কৈছিল যেতিয়া মই সিপাহী মিউটিনি বা সিপাহী বিদ্ৰোহ পঢ়াই আছিল এটা ইমিডিয়েট কষ্ট থাকে মই তোমালোকৰ আজি সৰি মই তোমালোকৰ আজি কমেন্টবোৰ চাব পৰা নাই কাৰণ মোৰ মোবাইলত চাৰ্জ নাই ওকে সাবজেক্ট দি থৈছো পিছৰ ফালে চাম ঠিক আছে তো কথাটো হ'ল যে Swadeshi movement মই কৈছিলো যে প্ৰতিটো মুভমেন্টৰ বা বিদ্ৰোহৰ এটা ইমিডিয়েট কজ থাকে তেনেকুৱাকৈ Swadeshi movement 1905 ৰ যদি ইমিডিয়েট কজ জলা জুই কিউ ঢালি দিয়া বুলি যে কম ইট ইজ দ্য পাৰ্টিশন অফ বেংগল বা বংগ বিভাজন ইনিশিয়াল অবজেক্টিভ অফ দ্য মুভমেন্ট ওয়াজ টু এনালমেন্ট অফ দ্য পাৰ্টিশন অফ বেংগল ইনিশিয়াল অবজেক্টিভ কি আছিল যে পাৰ্টিশন অফ বেংগল নোহোৱা কৰিব লাগে 1905 ৰ পৰা Swadeshi movement 19 শুনা Swadeshi movement নহয় আমি যদি কও যে বেংগল পাৰ্টিশন 1905 ত আৰম্ভ হৈছিল কিন্তু 1911 ৰ 30 থকা বুলি এই কাৰণে কও কাৰণ 1911 ত এটা ইভেন্ট হৈছিল যিটোৰ কথা আমি পিছলৈ পঢ়িবলৈ পাম মনত ৰাখি থকা however it was soon superseded by the greater objective of attainment of Swaraj but যদি আমি as a whole চাব যাও Swadeshi movement ৰ মেইন ইন্টেনশন যদিও পাৰ্টিশন অফ বেংগল টো নোৱা কৰা আছিল but Swaraj টো মেইন এইম আছিল ঠিক আছে Swaraj ইন্ডিপেন্ডেন্স টো মেইন এইম আছিল Swaraj self rule যাক আমি ডমিনিয়ন স্ট্যাটাস বুলি ক'ব পাৰো Aurobindo Ghosh came out with the theory of organized and relentless boycott of British goods কোনে দিছিল Aurobindo Ghosh এই আইডিয়াবোৰ দিছিল যে boycott of British goods যিবোৰ পিছলৈ চলিছিল boycott of British goods আৰু obviously সেই সময়ত ভাৰতীয় মানুহসকলে আছানে নাই এভাৰেজ ভিউ ডিউৰেচন বাঢ়িল দেখোন 5.5 মিনিট 90 হ'ল মোৰ কথা শুনিছা নেকি বাৰু তোমালোকে বলে কলে দেখোন ৰি এতিয়া আমি থাকিব লাগিব থাকা না Aurobindo Ghosh came out with the theory of organized boycott of British goods যেটো theory আছিল to Aurobindo Ghosh দিছিল আৰু এতিয়া মই তোমালোকক কৈ আছো যে boycott of British goods যেটো Swadeshi movement মানা গৈছিল বাট যেটো আহিছিল Swadeshi movement সময়ত boycott of British goods হেতু বহুত ভাল দৰে মানে একসেপ্ট কৰিছিল ইন্ডিয়ানছ বোৰে তুমি যদি অসমীয়া সকলৰ ক্ষেত্ৰটো চাব যোৱা অসমীয়া জাতি বা অসমীয়া মানুহখিনিৰ ক্ষেত্ৰটো যদি চাব যোৱা বা অসমখনৰ ক্ষেত্ৰত যদি চাব যোৱা Swadeshi movement সময়ত অসমত boycott of British goods বহুত ভাল দৰে মানিছিল মানুহবোৰে তাৰ এক্সাম্পল কা তোমালোকে লব পাৰা যে ব্ৰিটিছৰ পৰা সেই সময়ত সল্ট আহিছিল মানচেষ্টাৰৰ পৰা সল্ট যেতিয়া তাৰ পৰা আহিছিল ইম্পোৰ্ট হৈছিল সল্ট ব্ৰিটিছৰ পৰা সেই সল্টবোৰ মানে সল্ট নিমখ
সেই নিমখ অসমৰ মানুহে ব্যৱহাৰ কৰা নাছিল কাৰণ বয়কট অফ ফৰেইন গুডছ ব্ৰিটিছৰ যিটো সল্ট আছিল সেই সল্টটো অসমৰ মানুহে ব্যৱহাৰ কৰা নাছিল ইনষ্টেড অফ সল্ট ইনষ্টেড অফ ব্ৰিটিছৰ নিমখ অসমীয়া মানুহে খাৰ ব্যৱহাৰ কৰিছিল কি ব্যৱহাৰ কৰিছিল খাৰ আৰু সেই কাৰণে আমাক কি বুলি কোৱা হয় আমাক খাৰ খোৱা অসমীয়া বুলি কোৱা হয় আৰু খাৰ খোৱা অসমীয়া বুলি এই কাৰণেই কোৱা হয় বিকজ স্বদেশী মুভমেন্টৰ সময়ত মেইনলি স্বদেশী মুভমেন্টৰ সময়ত আৰম্ভণি হৈছিল যে আমি ব্ৰিটিছ গুডছ বয়কট কৰিছিলো বা ব্ৰিটিছৰ পৰা নিমখ বয়কট কৰিছিলো আৰু নিমখৰ জায়গাত আমি কি ব্যৱহাৰ কৰিছিলো আমি খাৰ ব্যৱহাৰ কৰিছিলো ঠিক আছে ব্ৰিটিছ সিস্টেম অফ এডুকেশ্যন আমি বয়কট কৰিছিলো জুডিশিয়াৰী এণ্ড এক্সিকিউটিভ এণ্ড সোশিয়েল বয়কট অফ দ্য লয়েলিষ্ট এণ্ড সিভিল ডিসঅবিডিয়েন্স অফ আনজাস্ট ল ব্ৰিটিছৰ যিবোৰ চাকৰি আছিল মানুহবোৰে সেই চাকৰিবোৰ এৰি দিব কৈছিল মানুহবোৰক and the social boycott of the loyalist civil disobedience or unjust laws. The boycott of British product was followed by the advocacy of Swadeshi and holding Swadeshi melas. Swadeshi and Swadeshi melas bur jot domestic product buror show hoisil ba domestic product bur kina becha hoisil. Sarkha came to signify the popular concern for the country's economic self-sufficiency. Aru he homote Sarkha aisil self-sufficiency show koribor karone. An important aspect of the Swadeshi movement was the emphasis placed on the self-reliance of আত্মশক্তি advocated by Rabindranath Tagore self reliance or আত্মশক্তি হদিব পারে আত্মশক্তিৰ যেটো চিন্তাধাৰা এটো কোনে আনিছিল Rabindranath Tagore several exclusive Indian industrial ventures such as the Calcutta potteries Bengal chemical Swadeshi stores ঠিক আছে Lakshmi cotton mills Mohini mills আৰু national tannery were started তো এনেকুৱা ধৰণৰ যিবোৰ ইন্ডাষ্ট্ৰি আছিল আমাৰ যিবোৰ ডমেষ্টিক কটেজ ইন্ডাষ্ট্ৰি আছিল সেইবোৰ ডেভেলপমেন্ট হৈছিল কিহৰ কাৰণে স্বদেশী মুভমেন্টৰ কাৰণে আৰু ইয়াৰ জৰিয়তে আমাৰ যেটো সেলফ সাফিসিয়েন্ট আমাৰ যেটো ইয়াত যেটো কোৱা হৈছে যে সেলফ ৰিলায়েন্স ইকোনমিক এক্টিভিটি হেতু গ্ৰো হৈছিল আৰু ভাৰতীয়সকলে নিজৰ যেটো ডমেষ্টিক যিবোৰ ডমেষ্টিক প্ৰডাক্ট তাক বেছিকে স্প্ৰেড কৰিছিল বা পপুলাৰ কৰিব আৰম্ভ কৰিছিল যাৰ জৰিয়তে আমাৰ যেটো অৰ্থনীতি আছিল আমাৰ যেটো ইকোনমিক সিস্টেম আছিল সেই ইকোনমিক সিস্টেমটোত ভাৰতীয় সামগ্ৰীবোৰে প্ৰভুত্ব বিস্তাৰ লাহে লাহে কৰিবলৈ আৰম্ভ কৰিছিল ঠিক আছে The government made attempt to suppress the students by threatening to withdraw grant scholarship and affiliation British government ভয় খুৱাইছিল এনেকুৱাকে যে যদি স্টুডেন্টস বোৰ এই মুভমেন্টত যায় তেতিয়ালে গ্ৰান্ট উইথড্ৰ কৰি দিয়া যাব স্টুডেন্টস বোৰক স্কলাৰশিপ দিয়া নহব এনেকুৱা ধৰণৰ ভয় খুৱাইছিল through the infamous circular of 22nd October আৰু কিহৰ জৰিয়তে সার্কুলার এখন ইস্যু কৰিছিল এখন সার্কুলার ব্রিটিশ গভর্নমেন্টে ইস্যু কৰিছিল এই সার্কুলারখন ইস্যু যে কৰিছিল 22 অক্টোবৰ 1905 ত ইয়াতে এই বস্তুবোৰ লিখা আছিল issued by Caroline the chief secretary of the government of Bengal Caroline কি কৰিছিল chief secretary আছিল government of Bengal তেও এই সার্কুলারখন ইস্যু কৰিছিল যত লিখা আছিল যে যদি স্টুডেন্টস বোৰে কি কৰে পাৰ্টিসিপেট কৰে এই মুভমেন্টত তেতিয়ালে গ্ৰান্ট উইথড্ৰ কৰি দিয়া যাব স্কলাৰশিপ তেওঁলোকক দিয়া নহব যিখন সার্কুলাৰক কি বুলি কোৱা যায় কাৰ্লাইল সার্কুলাৰ বুলি জনা যায় কেতিয়া আৰম্ভ হৈছিল কেতিয়া সার্কুলাৰ তোমাৰ কি কৰা গৈছিল কেতিয়া এই সার্কুলাৰখন আনা গৈছিল it was issued by Carlyle in 22nd of October 1905 the Congress supported the boycott movement only for Bengal at its Benares session Congress support কৰিছিল boycott movement to only for Bengal কেৱল বেংগলৰ কাৰণে এটা চোৱা তোমালোকে যেতিয়া আমি যে সুৰাট স্প্লিট পঢ়িবলৈ পাম তোমালোকে যেতিয়া সুৰাট স্প্লিটৰ বিষয়ে পঢ়া সুৰাট স্প্লিট মানে আইএনসিৰ মাজতে ডিভিজন হৈছিল হয় নহয় আইএনসিৰ মাজতে ডিভিজন হৈছিল আইএনসি দুটা ভাগত বিভক্ত হৈছিল এটা মডাৰেটস আৰু এটা আছিল এক্সট্ৰিমিষ্ট ঠিক আছে তো এতিয়া কথাটো হ'ল যে এই যে ডিভিজন হৈছিল এই ডিভিজন 1907 ত হৈছিল যদিও ইয়াৰ আৰম্ভণি 1905 ৰ পৰাই হৈছিল ঠিক আছে যেনেকুৱাকে ইয়াত যেটো লিখা আছে যে কংগ্ৰেছে বিচাৰিছিল বেনাৰসত 1905 ত যেটো সেশন হৈছিল বেনাৰসত যেটো সেশন হৈছিল 1905 ত বেনাৰসত যেটো 1905 ত সেশন হৈছিল গোপাল কৃষ্ণ গোখলে was the president of that session so এই 1905 ৰ বেনাৰসৰ যেটো সেশন হৈছিল আইএনসি তাত ব্ৰিটিছে বিচাৰিছিল যে এই যে বয়কট মুভমেন্ট স্বদেশী মুভমেন্টৰ যেটো বয়কট মুভমেন্ট আছিল যেটো স্বদেশী মুভমেন্ট আছিল বয়কট মুভমেন্টটো এই বয়কট মুভমেন্টটো অনলি কনফাইন্ড হৈ থাকক বেংগললৈকে মানে অনলি বেংগলখনে এই মুভমেন্টটো কৰক এই বয়কট মুভমেন্টটো কৰক বাকিবোৰে নকৰিলেও হ'ব বাট এক্সট্ৰিমিষ্ট সকলে বিচাৰিছিল যে এই যেটো বয়কট মুভমেন্ট আছে এই বয়কট মুভমেন্টটো গোটেই ভাৰতত স্প্ৰেড হওক তো মতানৈক্য আহিছিল সেই সময়তেই মডাৰেটছ আৰু এক্সট্ৰিমিষ্টৰ মাজত ঠিক আছে মতানৈক্য আহিছিল 1905 তে মডাৰেটছ আৰু এক্সট্ৰিমিষ্ট সকলৰ মাজত ঠিক আছে বাট দা মডাৰেটছ ৰিফিউজ টু একচেপ্ট দিস মডাৰেটছ একচেপ্ট নকৰিছিল মডাৰেটছে বিচাৰিছিল এক্সটেন্ড কৰক এই মুভমেন্টটো বাকি
গোটেই ভাৰতলৈকে মানে ভাৰতৰ বেলেগ বেলেগ পাৰ্টছবোৰত কংগ্ৰেছে কেৱল কৈছিল যে এই বয়কট মুভমেণ্টটো কনফাইন্ড হৈ থাকক অনলি ক'ত বেংগলত ঠিক আছে সো ইয়াৰ পৰাই লাহে লাহে ডিফাৰেন্স বা ডিফাৰেন্সিয়েট আৰম্ভ কৰিছিল ঠিক আছে ডিফাৰেন্সিয়েট আৰম্ভ হৈছিল কাৰ মাজত মডাৰেটছ আৰু এক্সট্ৰিমিষ্ট সকলৰ মাজত আৰু পিছলৈ যেতিয়া আমি সুৰাট স্প্লিট কৰিম আমি গম পাম যে কেনেকুৱাকে যেটো সেশন আছিল সুৰাটৰ আইএনচিৰ যেটো সেশন আছিল সেই সেশনটো নাগপুৰত হ'ব লগা আছিল বাট নাগপুৰৰ পৰা তাক ট্ৰান্সফাৰ কৰি কলৈ লৈ যোৱা হ'ল সুৰাটলৈ লৈ যোৱা হ'ল In 1906, the session of Congress at Calcutta আৰু 1906 চনত যদিও 1905 এই সেশনটো বা আইএনচিৰ সেশনটো হৈছিল তোমাৰ হৈছিল বানাৰসত আৰু তাৰ প্ৰেসিডেন্ট আছিল গোপাল কৃষ্ণ গোখলে 1906 স্বদেশী মুভমেন্ট যেতিয়া পিকত আছিল সেই সময়ত আইএনচি সেশনৰ যিজন প্ৰেসিডেন্ট আছিল তেওঁ আছিল দাদা ভাই নেৰোজি declared the aim of Congress to be Swaraj like that of UK and other colonies Swaraj demand কৰিছিল The four compromises resolution passed at this session were Swadeshi, boycott, national education, and self-government. Very important. মনত ৰাখি ৰবা চাৰিটা কম্প্ৰমাইজ ৰেজলিউচন পাছ কৰা গৈছিল আইএনচিৰ এই সেশনটোত কি আছিল চাৰিটা এটাটো স্বদেশীৰ কাৰণে এটা বয়কট এটা নেশ্যনেল এডুকেশ্যন আৰু এটা সেলফ গভৰ্নেন্স Here the demand of Swaraj was raised for the first time from the Congress platform প্ৰথমবাৰৰ কাৰণে এই আইএনচি সেশন 1906 প্ৰথমবাৰৰ কাৰণে স্বৰাজৰ ডিমান্ড ৰেইজ কৰা গৈছিল কংগ্ৰেছৰ প্লেটফৰ্মৰ পৰা বা কংগ্ৰেছ সেশনৰ পৰা ইণ্ডিয়ান সোসাইটি অফ ওৰিয়েণ্টেল আৰ্ট was set up in 1907 1907 চনত ইণ্ডিয়ান সোসাইটি অফ ওৰিয়েণ্টেল আৰ্ট এস্টাব্লিশ হৈছিল নন্দলাল বোস became the first recipient of the scholarship offered by the society তো যদি হুদি দিয়ে যে ইণ্ডিয়ান সোসাইটি অফ ওৰিয়েণ্টেল আৰ্ট কেতিয়া সেট আপ হৈছিল 1907 চনত প্ৰথম কোনজন ৰেচিপিয়েন্ট আছিল স্কলাৰশিপ পোৱা এই ইণ্ডিয়ান সোসাইটি অফ ওৰিয়েণ্টেল আৰ্টৰ আন্ডাৰত ইট ইজ নন্দলাল বোস A large number of national, very important, a large number of national volunteer bodies, বিভিন্ন সমিতি গঠন হৈছিল সেই সময়ত যেতিয়া স্বদেশী মুভমেন্ট চলি আছিল তাৰ ভিতৰত কিছুমান সমিতি আছে যে ডন সোসাইটি তাৰ আন্ডাৰত কাৰণ কোনখন জাৰ্নেলৰ নামত দিয়া হৈছিল ডন জাৰ্নেলখনৰ নামত এই সোসাইটিটোৰ নাম দিয়া হৈছিল ডন সোসাইটি শশীন্দ্ৰনাথ মুখাৰ্জী এস্টাব্লিশ কৰিছিল এন্টি সাৰ্কুলাৰ সোসাইটি হৈ যাওক স্বদেশী বান্ধৱ সমিতি এইখনটো এখন সমিতি স্বদেশী বান্ধৱ সমিতি অনুশীলন বাই প্ৰমথ মিত্ৰৰ অনুশীলন সমিতি বাই প্ৰমথ মিত্ৰৰ অনুশীলন সমিতি ঢাকাটো খোলা হৈছিল এখন এক্সট্ৰাকে বাই পুলিন দাস মনত ৰাখিবা ডন সোসাইটি এন্টি সাৰ্কুলাৰ সোসাইটি স্বদেশী বান্ধৱ সোসাইটি অনুশীলন সোসাইটি বাই প্ৰমথ মিত্ৰৰ আৰু ঢাকাৰ ফালে মানে ইষ্ট বেংগলৰ ফালে ঢাকা অনুশীলন সমিতি বাই পুলিন দাস দিছ আৰ দা সাম অফ দা সোসাইটিজ বা সমাজ সেই সময়ত স্বদেশী মুভমেন্টৰ সময়ত গঢ় লৈ উঠিছিল ব্ৰিটিছৰ এগেইনষ্টত ঠিক আছে Samitis preached the essential of Swadeshi and boycott took up social work during famines and epidemics or সময়ত Swadeshi বিলাকে সমিতি বিলাকে সমাজবোৰে বা সমিতি বিলাকে এই যে সমিতিবোৰ গঠন হৈছিল এই সমিতি বিলাকে কিছুমান স্পেশাল ওয়ার্ক কৰিছিল ফেমাইনছৰ সময়ত বা এপিডেমিক্সৰ সময়ত ইম্পাৰ্টেড ফিজিক্যাল এণ্ড মৰেল ট্ৰেইনিং দিছিল মানুহবোৰক অৰ্গানাইজ ক্ৰাফট এণ্ড নেশ্যনেল স্কুল এণ্ড সেট আপ arbitration committees and village societies so village societies bor teoloke gothon korisil many prominent muslim joined the Swadeshi movement including Abdul Rasul thik ase the famous barrister then Liaquat Hussain popular agitator then Ghuznavi the businessman Maulana Abul Kalam Azad joined one of the liberation terrorist groups thik ase so many muslims also participated in Swadeshi movement koa hoy je Swadeshi movement or samoyot Kolkata ji street asil Kolkata যিবোৰ ষ্ট্ৰীট আছিল সেই ষ্ট্ৰীটছত ৰিভলিউশনাৰিজবোৰ বা বিদ্ৰোহীবোৰ ওলাই আহিছিল মুভমেন্ট কৰা ভাৰতীয় মানুহবোৰ ওলাই আহিছিল ইৰেসপেক্টিভ অফ देयर ৰিলিজন তেওঁলোক ওলাই আহিছিল বেংগলৰ ষ্ট্ৰীটত আৰু ইজনে ইজনক ৰাখি বিন্ধাইছিল কি কৰিছিল ৰাখি বিন্ধাইছিল কিহৰ কাৰণে ইউনিটি শো কৰিবৰ কাৰণে যে হিন্দু মুছলিমৰ মাজত ইউনিটি আছে ভাৰতত আৰু এইটো শো কৰিবৰ কাৰণে ইণ্ডিয়ানছ বোৰে কি কৰিছিল কলকাতাৰ ষ্ট্ৰীটত ওলাই আহি ইজনে ইজনক ৰাখি বিন্ধাইছিল ঠিক আছে I hope তোমালোকে বস্তুটো বুজি পালা with the split of Congress at Surat and the Swadeshi movement lost its major strength and force and was finally suppressed by the British through repressive measures like imprisonment and deportation of many of its leaders in 1908 আৰু যেতিয়া 1907 ত সুৰাটত স্প্লিট হ'ল 1907 ত যেতিয়া সুৰাটত স্প্লিট হ'ল এই সুৰাটৰ স্প্লিটৰ লগে লগে কি হৈ গ'ল যেটো মুভমেন্ট আছিল স্বদেশী মুভমেন্ট তাত বহুত বেয়াকে এফেক্ট কৰিলে আৰু স্বদেশী মুভমেন্ট যেতিয়া আইএনচিৰ মাজত ডিভিজন হৈ গ'ল আইএনচি দুটা ভাগত বিভক্ত হৈ গ'ল ব্ৰিটিছৰ সকলে এটা চান্স পালে ব্ৰিটিছৰ সকলে এটা চান্স পালে দমন কৰিবৰ কাৰণে স্বদেশী মুভমেন্ট আৰু সেই হিচাপে তেওঁলোকে কি কৰিলে স্বদেশী মুভমেন্ট দমন কৰিলে বিভিন্ন ৰিফৰ্মছৰ জৰিয়তে যেনেকুৱা ইম্প্ৰিজনমেন্ট দি দিয়ে
যিকোনো মানুহক ডিপোৰ্ট কৰি দিয়ে কালা পানীলৈকে বা বেলেগ জেগালৈকে ঠিক আছে আৰু এইবোৰ তেওঁলোকে কৰিছিল 1908 আৰু 1908 ফাইনালি স্বদেশী মুভমেন্ট was completely dominate আৰু completely দমন কৰিছিল completely তাক কি কৰিছিল নোহোৱা কৰি দিছিল ব্ৰিটিছাৰ্ছ সকলে অল ইণ্ডিয়া মুছলিম লীগৰ আৰম্ভণি যদি আমি চাও ইয়াৰ স্টাৰ্টিং হৈছিল ঢাকাত মুছলিম লীগ স্টাৰ্ট হৈছিল বা ঢাকাত ইয়াৰ ইন্ট্ৰডাকশন হৈছিল বুলি আমি ক'ব পাৰো বা ঢাকাত ইয়াৰ আৰম্ভণি হৈছিল বুলি আমি ক'ব পাৰো ঢাকা ঠিক আছে সো যদি আমি চাও যে মুছলিম লীগৰ যদিও আৰম্ভণি ঢাকাত হৈছিল বাট ইয়াৰ হেডকোৱাৰ্টাৰ আছিল লখনৌ ঠিক আছে Simla deputation the partition of Bengal created a communal divide আনিছিল obviously partition of Bengal যিমান যি নকক কিয় ব্ৰিটিছে হেতু সাকসেস হৈছিল যে হিন্দু মুছলিমৰ মাজত এটা gaps লৈ আহিছিল ব্ৰিটিছাৰসকলে on 1st October 1906 a Muslim deputation led by Aga Khan meet Lord Minto at Simla আৰু যদি হুদে যে মুছলিম লীগৰ আৰম্ভণি কোনে কৰিছিল মনত ৰাখিবা আগা খান আৰু তাত কোন আছিল সলিমুল্লাহ খান মেইনলি আগা খান আৰু সলিমুল্লাহ খান আছিল so led by Aga Khan কাক লৰ্ড কৰিলে Lord Minto Simla The address presented by the deputation claimed a privileged position for Indian Muslims on the grounds of political importance, military service, and historical memories of the lost political glory. Minto gave a categorical assurance that the political rights and interests of the Muslim as a community would be safeguarded. So mainly, যদি আমি চাও যে মুছলিম লীগৰ মেইন ইন্টেনশন কি আছিল মুছলিম লীগৰ মেইন ইন্টেনশন আছিল যিবোৰ ইণ্ডিয়ান মুছলিম আছিল সেই ইণ্ডিয়ান মুছলিমবোৰক safeguard দিয়া ইণ্ডিয়ান মুছলিমবোৰৰ যিবোৰ কালচাৰেল বা historical তেওঁলোকৰ গ্লোৰি আছিল সেইবোৰ কি কৰা ৰিভাইভ কৰা these are the main intention of Muslim League তেওঁলোকে মুছলিমসকলক তেওঁলোকে কৈছিল যে মুছলিমসকলে INC ত হেনেকুৱা ধৰণে পাৰ্টিচিপেট বা অংশগ্ৰহণ কৰিব পৰা নাই বা তেওঁলোকক দিয়া হোৱা নাই মুছলিমক শো বা মুছলিমক ৰিপ্ৰেজেন্ট কৰিবৰ কাৰণে মুছলিম লিডাৰ্স include kora hua nai INC most jodi ami saw actually according to Muslim League INC actually kar karne specifically for the Hindus Muslim hokolok tat seat dia hua nai ba Muslim population of represent koribor karne Muslim leaders of include kora hua nai ba include hoboloi dia hua nai INC so etu telokor main propaganda asil etu teloke main point হিচাপে বাছি উলিয়াইছিল বা তেওঁলোকে বিচাৰিছিল যে মুছলিম ৰিপ্ৰেজেন্টেশন হওক যাৰ কাৰণে তেওঁলোকে নিজাকে এটা পাৰ্টি খুলিলে 1906 ত that is known as All India Muslim League ঠিক আছে তাৰে কথাই কৈছে The Simla deputation was followed in Eastern Bengal by Muslim meetings in support of the partition of Bengal Nawab Habibullah or Salimullah of Dhaka favored by Lord Curzon took the leadership of the pre-partition movement Okay, sorry. So, Nawab Hazibul, Salimullah Khan কথা কৈছে মই যে কোনৰ লগতে a meeting was held at Dhaka এখন meeting হৈছিল 30 December 1906 where it was decided to form a political association called All India Muslim League with the three objectives in the main objective আছিল Muslim Leagueৰ main perspective are important also আজিৰ সময়ত প্ৰিলিমছৰ কাৰণে important to promote among Muslim loyalty to the British government to protect and advance the right of the Muslim to prevent the rise among the Muslims of any feelings of hostility towards other communities without prejudice to other object of the league. So, কিছুমান ভাল পদক্ষেপ লৈছিল তিনিটা অবজেক্টিভৰ জৰিয়তে Muslim League was formed in 1906. I hope তোমালোকে বস্তুখিনি বুজি পালা. To propagate his anti-league views, Maulana Muhammad Ali started an English journal, Comrade, and an Urdu paper, Hamdard. Hamdard আৰম্ভ কৰিলে কোনে? Maulana Muhammad Ali. He also started Al-Hilal, which served as a mouthpiece of his nationalist views. কোন? Muhammad Ali. Maulana Muhammad Ali এখন ইংলিছ জাৰ্নেল আৰম্ভ কৰিছিল হামদাৰ তাৰ লগতে তেখেতে Al-Hilal ও ষ্টাৰ্ট
কৰিছিল যদি সুধি দিয়ে কোনে কৰিছিল মৌলানা মহম্মদ আলী মনত ৰাখিবা সুৰাট স্প্লিট এতিয়া চোৱা কথাটো হ'ল যে আমিতো অলৰেডি এই বস্তুটো পঢ়ি আহি আছো যে 1885 ৰ পৰা অলমোষ্ট 1900 লৈকে মডাৰেট সকলে ডমিনেট কৰি আছিল আইএনসি বাট লাহে লাহে কি হ'ল এই টাই শুট পিন্ধা মানুহবোৰৰ বাহিৰেও যিবোৰ ধুতি আৰু তোমাৰ খাদি মানে হেৰি পিন্ধা যিবোৰ আমাৰ দেশী মানুহ আছিল লাল বাল পাল তেওঁলোকে অংশগ্ৰহণ কৰিব আৰম্ভ কৰিলে তেওঁলোক অন্তৰ্ভুক্ত হ'বলৈ আৰম্ভ কৰিলে আইএনসি তো কি হ'ল চিন্তাধাৰাৰ মাজত ডিফাৰেন্সিয়েট আহিল অলমোষ্ট 1900 ৰ পৰাই এটো ফুটি উঠিল 1905 ৰ বেনাৰস সেশনত ঠিক আছে অলৰেডি আমি ডিসকাস কৰিলো তাৰ বিষয়ে আৰু 1907 ত কি হ'ল না আইএনসি যেতিয়া হয় মই তোমালোকক সিদিনা কৈছিলো আইএনসি কৰোতে যে আইএনসিৰ এটা ৰুল আছিল আইএনসিৰ ৰুল কি আছিল যে যিটো জেগাত আইএনসি সেশন হ'ব যিটো জেগাত আইএনসি সেশন হ'ব সেই জেগাটোৰ পৰা কেতিয়াও প্ৰেসিডেন্ট হ'ব নোৱাৰে সেই জেগাটোৰ পৰা কেতিয়াও কি হ'ব নোৱাৰে নন প্ৰেসিডেন্ট হ'ব নোৱাৰে সেই জেগাটোৰ পৰা প্ৰেসিডেন্ট হ'ব নোৱাৰে যিটো জেগাত আইএনসি সেশন হৈ আছে ঠিক আছে এইটো ৰুল আছিল আইএনসি তো কি হ'ল 1907 ৰ যেটো ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছৰ সেশন হ'ব গৈ আছিল হেতু প্ৰথমতে হ'ব গৈ আছিল নাগপুৰত কিন্তু নাগপুৰৰ পৰা তাক চেঞ্জ কৰি কোড দিয়া গ'ল সুৰাতলৈ লৈ আহা গ'ল এতিয়া কথাটো হ'ল যে বাল গংগাধৰ তিলকৰ ঘৰ আছিল সুৰাতত ঠিক আছে আৰু তাত মতানৈক্য তাৰ পৰাই আৰম্ভ হ'ল যে 1907 ৰ যেটো আইএনসি সেশন সেই আইএনসি সেশনটোত মডাৰেটস বিলাকে কৈছিল যে ৰাজবিহাৰী ঘোষক প্ৰেসিডেন্টশিপ দিয়া যাওক কাক ৰাজবিহাৰী ঘোষক প্ৰেসিডেন্টশিপ দিয়া যাওক আৰু এক্সট্ৰিমিষ্ট সকলে কৈছিল যে বাল গংগাধৰ তিলকক কি দিয়া যাওক প্ৰেসিডেন্টশিপ দিয়া যাওক বা লালা লাজপত ৰায়ক দিয়া যাওক এতিয়া বাল গংগাধৰ তিলকৰ ঘৰে সুৰাটত আৰু সুৰাটত সেশন হৈ আছে আৰু সেই কাৰণে ৰাজবিহাৰী ঘোষ কি হ'ল প্ৰেসিডেন্ট হ'ল আইএনসি আৰু তেতিয়াৰ পৰাই যেহেতু এক্সট্ৰিমিষ্ট সকলৰ কথা মানা নগল বা এক্সট্ৰিমিষ্ট সকলৰ যেটো অপিনিয়ন আছিল হেতু মানা নগল যাৰ কাৰণে এক্সট্ৰিমিষ্ট সকল ওলাই আহিল বা আইএনসিৰ পৰা বেলেগ হৈ আহিল আৰু তেতিয়াই আমি ক'ব পাৰো যে this is the session this is the Surat session য'ত কি হৈছিল the INC was divided into two parts that is moderates and extremists ঠিক আছে okay the difference between the moderates and extremists widened during the Swadeshi movement তে আৰম্ভ হৈছিল the issue being spread of boycott movement outside Bengal যেটো আমি অলৰেডি পঢ়িলো যে moderates বিলাকে 1905 ঠিক আছে 1905 ৰ বেনাৰসৰ যেটো সেশন হৈছিল য'ত গোপাল কৃষ্ণ গোখলে প্ৰেসিডেন্ট আছিল তাত এক্সট্ৰিমিষ্ট বিলাকে কৈছিল যে বয়কট মুভমেন্টটো গোটেই ভাৰতত স্প্ৰেড হওক আৰু মডাৰেটস বিলাকে কৈছিল যে ইট ইজ এই যেটো তোমাৰ বয়কট মুভমেন্ট আছে এটো কনফাইন্ড হৈ থাকক কোট অনলি বেংগলত ঠিক আছে তাৰ পৰাই আইডিওলজিক্যালি কি হৈছিল কনফ্লিক্ট আৰম্ভ হৈছিল মডাৰেটস আৰু এক্সট্ৰিমিষ্টৰ ঠিক আছে The extremists wanted to extend the idea of boycott and Swadeshi into the region outside Bengal. Already talked about it. Law courts, legislative council, and all other forms associated with the British in their program. The moderates, on the other hand, were not in favor of this. The growing difference between the moderates and extremists come to the fore at the Surat session of the Congress 1907. Suratot etu ar ekdom সম্মুখত আহি গল যেতিয়া বেলেগ বেলেগ প্ৰেসিডেন্টক ফেভাৰ কৰিছিল এক্সট্ৰিমিষ্ট আৰু মডাৰেটস সকলে এক্সট্ৰিমিষ্টে কৈছিল যে লালবাল পালক sorry লালবাল পাল নহয় বাল গংগাধৰ তিলক বা লালা লাজপত ৰায় প্ৰেসিডেন্টশিপ দিয়া যাওক আৰু মডাৰেটস সকলে কৈছিল যে ৰাজবিহাৰী ঘোষক প্ৰেসিডেন্ট দিয়া যাওক আমি অলৰেডি ইয়াৰ বিষয়ে পঢ়িলো finally the moderates who were in majority gained complete control over the Congress organization and the extremists were suspended from the INC extremists বিলাকক সাসপেন্ড কৰি আৰু দিয়া গল যাৰ পিছত দুটা বেলেগ বেলেগ ভাগত ভাগ হ'ল Indian Council Act যাক আমি Morley-Minto reforms বুলিও কওঁ 1909 তো Morley-Minto reforms or fail हुआ বা Morley-Minto reforms of নামানা এটা রিজন আছে মেইন রিজন কিন্তু জানা নাই যে Morley-Minto reforms এ মুসলিম লীগে যে ডিমান্ড কৰিছিল সেপাৰেট ইলেক্টৰেটস মানে যিবোৰ জায়গাত মুসলিম মেজৰিটি আছে তাৰ ৰিপ্ৰেজেন্টেটিভ অনলি মুসলিম হ'ব লাগে মানে তাৰ পৰা ইলেকশন অনলি মুসলিমে খেলিব লাগে দ্যাট ইজ দা সেপাৰেট ইলেক্টৰেট বা বেলেগ মুসলিমৰ কাৰণে বেলেগ ইলেক্টৰেট ঠিক আছে অনলি যিবোৰ মুসলিম মেজৰিটি আছে তাত মুসলিম সকলে ৰিপ্ৰেজেন্ট কৰিব লাগে তো এই বস্তুটো যেতিয়া ইন্ডিয়ান কাউন্সিল এক্টে মানিছিল সেই কাৰণে ইয়াক আইএনসি নাম মানে ভাইসরয় এন্ড সেক্ৰেটাৰি অফ ষ্টেট ফৰ ইন্ডিয়া ভাইসরয় আছিল লৰ্ড মিন্টো সেক্ৰেটাৰি অফ ষ্টেট আছিল John Morley decided to work out some scheme to reform the legislative council. This culminated as Indian or year জৰিয়তে Indian Council Act আহিছিল 1909 it introduced separate and discriminatory electorates যেটো মই অলৰেডি তোমাক ক'লো যেটো INC মানা নাছিল for the provincial council a provision of 3 categories was made তিনটা categories বনোৱা গৈছিল general special and chamber of commerce for the central council one more category Muslim was added
Central Council কাৰণে এটা বেলেগ category add কৰা গৈছিল মুছলিম বুলি. This was for the first that প্ৰথম আছিল the seats in the legislative bodies were reserved on the basis of religion for Muslim. প্ৰথমবাৰৰ কাৰণে legislative bodies seat ধৰ্মৰ ওপৰত ভিত্তি কৰি মুছলিমৰ কাৰণে কি কৰা গৈছিল ৰিজাৰ্ভ কৰা গৈছিল. This is called as communal representation আৰু ইয়াক নাম দিয়া গৈছিল কি বুলি communal representation বুলি নাম দিয়া গৈছিল. ৰাজীৱ demand for separate electorates. The Amritsar separate electorate demand for aramb hol. The Amritsar session of the league কাৰ কথা কৈছে Amritsar session মানে ইয়াত কথা কৈছে মুছলিম লীগৰ যেটো অমৃতসৰৰ সেশন হৈছিল মুছলিম লীগৰ যেটো অমৃতসৰৰ সেশন হৈছিল 1908 ত মনত ৰাখিবা এই নামটো held in 1908 under the presidency of Sir Syed Ali Imam. Very important এই নামটো মনত ৰাখিবা Sir Syed Ali Imam president আছিল অমৃতসৰৰ মুছলিম লীগৰ যেটো সেশন হৈছিল 1908 ত demanded a separate electorate for the Muslim. Demand কৰিছিল separate electorate প্ৰথমবাৰৰ কাৰণে which was conceded to the them by the Morley-Minto reform যেটো তেওঁলোকক দি দিয়া হৈছিল Morley-Minto reformsৰ জৰিয়তে 1909 ত. Jinnah for many years opposed the league. In 1910 at the Allahabad session of the Congress he moved a resolution condemning the system of communal electorates. Jinnah Muhammad Ali Jinnah বিচাৰা নাছিল তো জানা না Muhammad Ali Jinnah প্ৰথমতে বহুত সেকুলাৰ আছিল মানুহজন Muhammad Ali Jinnah বহুত সেকুলাৰ আছিল প্ৰথমতে এই কমিউনাল ৰিপ্ৰেজেন্টেশন মানা নাছিল মানে কমিউনাল ইলেক্টৰেটস সেপাৰেট ইলেক্টৰেটস তেও ভাল পোৱা নাছিল Muhammad Ali Jinnah অপোজ কৰিছিল প্ৰথম আৰম্ভণিত যদি আমি চাও ঠিক আছে তাৰে কথাই কৈছে নেক্সট যদি চাও আমি Morley-Minto ৰিফৰ্মছৰ পৰা আমাৰ নেক্সট ইম্পৰ্টেন্ট আহিব দিল্লী দৰবাৰ 1911 দিল্লী দৰবাৰ 1911 Okay, Delhi Durbar 1911 ত মই তোমালোকক জাস্ট দুটামান বস্তু ক'ব খুজো Delhi Durbar ইয়াত আমি এক্সট্ৰা কে কৰা নাই Delhi Durbar বহুত ইম্পৰ্টেন্ট এই কাৰণেই ইম্পৰ্টেন্ট বিকজ ইয়াত কেইটামান ইম্পৰ্টেন্ট ডিসিশন লোৱা গৈছিল তিনিটা ইম্পৰ্টেন্ট ডিসিশন যাৰ কথা আমি মনত ৰাখিব লাগিব চোৱা দিল্লীত 1911 ত Delhi Durbar হৈছিল ঠিক আছে সেই সময়ত যদি আমি চাও Delhi Durbar হৈছিল এক ছেকেণ্ড দিয়া মোক মই গৰম পানী অলপ লৈ আহো ৰাজীৱ নাই ইয়াত ফুড বা গোল নাজানো মই তলত গৈছে চাগে মোক এক মিনিট আহি আছো So Delhi Durbar 1911 চোৱা যে সেই সময়ত লৰ্ড হাৰ্ডিংছ কোন আছিল হি ওয়াজ দ্য ভাইসৰয় কোন আছিল যদি আমি ভাইসৰয় চাব যাও সেই সময়ত ভাইসৰয় আছিল লৰ্ড হাৰ্ডিংছ Lord Harding was a viceroy during Delhi Durbar viceroy কোন আছিল Lord Harding কি হৈছিল দিল্লীত এখন এটা দৰবাৰ বুলি কৈছে না এটা ফেষ্টিভেল টাইপ এটা ইভেন্ট পাতিছিল দিল্লীত আৰু সেই ইভেন্টৰ গেস্ট কোন আছিল সেই ইভেন্টৰ গেস্ট আছিল জৰ্জ V
জৰ্জ 5 আৰু তেখেতৰ ওয়াইফ কুইন মেৰী আৰু জৰ্জ 5 গেষ্ট আছিল সেই সময় আৰু এই যে 1911 ৰ যেটো ইভেন্ট আছিল যত তেওঁলোক ইনভাইট কৰা গৈছিল ইয়াত তিনিটা ইম্পৰ্টেন্ট ডিসিশন লোৱা হৈছিল যি তিনিটা ডিসিশন তোমালোকৰ কাৰণে বহুত ইম্পৰ্টেন্ট ডিসিশন বুলি মই ইয়াত লিখি দিছো ইম্পৰ্টেন্ট ডিসিশন লোৱা হৈছিল তিনিটা কি ইম্পৰ্টেন্ট ডিসিশন লোৱা হৈছিল এই দিল্লী দৰবাৰৰ সময়ত very important so the first one is abolition of মই একদম সহজ ভাষাত লিখি দিছো abolition of partition of Bengal বেংগলৰ যেটো বংগ বিভাজন হৈছিল হেতু 1911 ত স্থগিত কৰি দিয়া গৈছিল যে বংগ বিভাজনটো নহয় বন্ধ কৰি দিয়া গৈছিল abolition of partition Bengal বংগ বিভাজন যে হৈছিল 1905 ত লৰ্ড কাৰ্জনৰ সময়ত যেটো ইয়াৰ ওপৰত বহুত প্ৰটেষ্ট হৈছিল বহুত মুভমেন্ট হৈছিল ফাইনালি 1911 ত দিল্লী দৰবাৰৰ সময়ত partition of Bengal টো বন্ধ কৰি দিয়া গৈছিল বা এবলিশ কৰি দিয়া গৈছিল সেকেন্ড যেটো চাবা তোমালোকে দেখিবা the capital is now shifted or transfer is now shifted from আগতে কোন আছিল capital Calcutta to Calcutta to Delhi তোমালোকে নিশ্চয় গম পোৱা অলৰেডি পঢ়িছা যে দিল্লীক আমাৰ ভাৰতৰ ক্যাপিটেল কেতিয়া বনোৱা গৈছিল 1911 এতিয়া হয়তো তোমালোকে গম পালা যে কিহৰ জৰিয়তে বনোৱা গৈছিল এই যে ডিসিশন আছিল সৰি দিল্লী দৰবাৰৰ সময়ত এই ডিসিশনৰ জৰিয়তে ক্যাপিটেল শিফট কৰি দিয়া গল কৰ পৰা কলকাতাৰ পৰা দিল্লী লৈকে this is the second decision next যদি চাও আমি third now instead of Bengal partition instead to ভুল হৈ গল মোৰ মই লিখি আছো ভালদৰে instead of Bengal partition the Bengal is now divided into Bihar and Orissa এই যে প্ৰথমত মই তোমালোকক মনত ৰাখিব কৈছিলো তোমালোকক মনত আছে নাই যে বিহাৰ আৰু উৰিষ্যা ওয়েষ্ট বেংগলত ইনক্লুড হৈছিল তো বেংগল পাৰ্টিশনৰ জায়গাত কি ডিসিশন লোৱা গল বিহাৰ আৰু উৰিষ্যা কাটি কিনে বেলেগ কৰি দিয়া যাব বেংগলৰ পৰা এই ডিসিশনটো লোৱা গল আৰু সেই মতে বিহাৰক 1913 ত আৰু উৰিষ্যাক 1936 ত কাটি কিনে ডিভাইড কৰি দিয়া গৈছিল ঠিক আছে 1913 আৰু 1936 দিস ইজ দিল্লী দৰবাৰ যদি সংক্ষিপ্ত ভাৱে চাব যাও দিল্লী দৰবাৰখনৰ যিখিনি ইম্পৰ্টেন্ট আমাক লাগে এইখিনি আমাক বহুত দৰকাৰী বা এইখিনি আমাৰ কাৰণে বহুত ইম্পৰ্টেন্ট দিল্লী দৰবাৰ পইণ্ট অফ ভিউ পৰা ঠিক আছে ধন আই হোপ তোমালোকে বস্তুখিনি বুজি পালা Okay. Next যদি আমি চাও এটা বস্তু তোমালোকে এটো লিখি লবা মই ইয়াত আনিব পাহৰি গলো বাট মোৰ মনত পৰিছে যেটো আমি এক্সট্ৰিমিষ্ট এৰাৰ বিষয়ে পঢ়ি আছিলো যেটো এক্সট্ৰিমিষ্ট এৰাৰ বিষয়ে পঢ়ি আছিলো from 1905 to 1915 ইয়াত 1913 ৰ ইভেন্টৰ কথা মনত ৰাখিবা 1913 ত 1913 চনত এটা পাৰ্টি ফৰ্ম হৈছিল যাক ঘাদাৰ পাৰ্টি বুলি কোৱা হয় কিছুমান ঘাদাৰ পাৰ্টি বুলিও পাবা গাদাৰ পাৰ্টি বুলি পাবা ইট ইজ ঘাদাৰ পাৰ্টি GHADAR ঘাদাৰ পাৰ্টি এটা 1913 ত কেতিয়া 1913 চনত এস্টাবলিশ হৈছিল এটা কথাটো শুনা যে এই পাৰ্টিটো এস্টাবলিশ কৰিছিল লালা হাৰদয়ালে আৰম্ভ কৰিছিল এই পাৰ্টিটো কেতিয়া 15 এখন মিটিং হৈছিল USA কেলিফৰ্নিয়া USA এখন মিটিং হৈছিল
15th of July 1913 15 জুলাই 1913 চনত এখন মিটিং হৈছিল যাৰ পৰা এই ঘাদাৰ পাৰ্টিটো এস্টাবলিশ হল ঠিক আছে এতিয়া এটা কথা ইয়াত মনত ৰাখিবা যে ঘাদাৰ পাৰ্টিটো আৰম্ভণিৰ নাম বেলেগ আছিল ঠিক আছে বহুত ইম্পৰ্টেন্ট হয় বাট ম্যাক্সিমাম মানুহে এই বস্তুৰ বিষয়ে নাজানে বা এই বস্তুৰ বিষয়ে তোমালোকক নকব যে ঘাদাৰ পাৰ্টিটোৰ আৰম্ভণিৰ নাম আছিল পেচিফিক কোষ্ট হিন্দুস্তান এছ'চিয়েশ্যন Pacific Coast Hindustan Association প্ৰথমৰ নাম আছিল ঘাদাৰ পাৰ্টি it is established in 15th of July it is established in মিটিং হল আছিল ঠিক আছে 1913 15th June 1913 এখন মিটিং হৈছিল সেই মিটিংখনৰ জৰিয়তে সৰি জুন নহয় এটা জুলাই মই কৈছিলো জুলাই বুলি it is 15th July 1913 ত মিটিং হৈছিল যি মিটিংৰ জৰিয়তে এই ঘাদাৰ পাৰ্টি এস্টাবলিশ কৰা গৈছিল আৰু এই পাৰ্টি এস্টাবলিশ কৰিছিল কোনে ইট ইজ এস্টাবলিশড বাই লালা হৰদয়াল কোনে এস্টাবলিশ কৰিছিল লালা হৰদয়াল সেই সময়ত লালা হৰদয়ালৰ বন্ধু আছিল তেওঁৰ নামও তোমালোকে মনত ৰাখি দিবা তাৰকনাথ দাস ঠিক আছে মই লিখি দিও যে লালা হৰদয়াল কোন আছিল কোনে এস্টাবলিশ কৰিছিল ইট ইজ এস্টাবলিশড ইন সান ফ্ৰান্সিস্কো সৰি মই কেলিফৰ্নিয়া কৈছিলো তাতে ইট ইজ established in San Francisco, USA by Lala Hardayal. লগতে এই নামটো মনত ৰাখি থবা তাৰকনাথ দাস ঠিক আছে তো এই বস্তুখিনি তোমালোকে মনত ৰাখি থবা ইয়ৰ পইণ্ট অফ ভিউৰ পৰা ঘাদাৰ পাৰ্টিৰ পইণ্ট অফ ভিউৰ পৰা কোৰ পইণ্ট অফ ভিউৰ পৰা ঘাদাৰ পাৰ্টিৰ পইণ্ট অফ ভিউৰ পৰা এই বস্তুখিনি তোমালোকে মনত ৰাখি থৈ দিয়া ভাল ঠিক আছে তোমালোকৰ এটা হোমৱৰ্ক আছে মোৰ কাৰণে সৰি মোৰ কাৰণে নহয় তোমালোকৰ কাৰণে মোৰ এটা হোমৱৰ্ক আছে মই গা বেয়া কাৰণে কি কৈ আছো কবে নাই তোমালোকৰ কাৰণে মোৰ ফালৰ পৰা হোমৱৰ্ক আছে এই ঘাদাৰ পাৰ্টিৰ লগত ৰিলেটেড এইখিনি এটা স্ক্ৰীনশ্বট মাৰি লোৱাচোন মই পাছলৈকে গলিছো লিখি চালে ভালেই কথা 1 2 3 4 5 ঠিক আছে ওকে তোমালোকৰ কাৰণে এটা মেইন পইণ্ট অফ ভিউৰ পৰা এতিয়াতো আৰু মেইনছ কি প্ৰিলিমছ কি ধন প্ৰিলিমছত যেটো কোৱেশ্চন কাটে মেইনছৰ কাৰণে পঢ়িলেও পাৰিলে নহব নহয় এটা তোমালোকৰ কাৰণে এটা হোমৱৰ্ক আছে মোৰ ফালৰ পৰা এই বস্তুটো চাই থৈ দিয়াচোন ওকে ইয়াৰ বিষয়ে তোমালোকে লিখিবা হা কামাগাটা মাৰো ইউপিএসসি এনেকুৱা ধৰণৰ কোৱেশ্চনবোৰ বহুত সঘনে আহি থাকে কামাগাটা মাৰোৰ কথা বহুত আগতে এবাৰ আহিছিল কেনাডিয়ান কোষ্টৰ পৰা যেতিয়া আমাৰ ইণ্ডিয়ান সৈনিকবোৰ আহিছিল কি হৈছিল তাত কেনেবাকৈ ধৰা পৰিছিল সো কামাগাটা মাৰোৰ কথা যেটো কামাগাটা মাৰো ইনসিডেন্ট আছে তাৰ বিষয়ে তোমালোকে লিখিবা কামাগাটা মাৰো ইনসিডেন্ট ইয়াৰ বিষয়ে তোমালোকে নিজেই চাবা অলপ কামাগাটা মাৰো ইনসিডেন্ট ঠিক আছে কামাগাটা মাৰো ইনসিডেন্ট ভেৰি ইম্পৰ্টেন্ট এটা নোটছ বনাবা সৰু 7-8 লাইনৰ বা 10 লাইনৰ এটা নোটছ তোমালোকে নিজে বনাবা কামাগাটা মাৰো ইনসিডেন্টৰ ওপৰত দিস ইজ ইউৰ হোমৱৰ্ক ওকে দিস ইজ ইউৰ হোমৱৰ্ক now it is time for PYQ আমি PYQ চাম এতিয়া আমি এতিয়া PYQ চাম এক্সট্ৰিমিষ্ট এৰা আমাৰ হোল আমি PYQ চাম ওকে আজি PYQ আছে বাৰু বহুত বাট আমি জলদি যাম এনসাৰবোৰ যিখিনি পাইছো সেইখিনিটো আমি এক্সপ্লেনেশনখিনি অলৰেডি তোমালোকে যেটো কোৰ্স আছে 100 rupees কোৰ্স আছে এপটো ডাউনলোড কৰি তোমালোকে গোটেই পাইয়ে যাবা ম্যাগাজিন টেষ্ট পেপাৰ গোটেইবোৰ সো মই তোমালোকক PYQ স্টাৰ্ট কৰো এতিয়া PYQs so PYQs ত যদি আমি চাও PYQs the first is asked in UPSC 2023 so consider the following statement 1 ত আছে 7th August is declared as the national handloom day তোমালোক মই হয়তো পাহৰি গলো কব বাট মনত ৰাখিবা
যে স্বদেশী মুভমেন্ট টাউন হলৰ পৰা কলকাতাৰ টাউন হল অফ কলকাতা মনত ৰাখিবা টাউন হল অফ কলকাতা স্বদেশী মুভমেন্টৰ আৰম্ভণি কলকাতাৰ টাউন হলৰ পৰা হৈছিল কেতিয়া 7 আগষ্ট আৰু যেহেতু 7 আগষ্টত স্বদেশী মুভমেন্টৰ আৰম্ভণি হৈছিল 7 আগষ্টটো মনত ৰাখিবৰ কাৰণে ইন দা মেমৰি অফ 7th আগষ্ট সেই দিনটোক আমি কি দিৱস হিচাপে পালন কৰো ন্যাশনাল হ্যান্ডলুম ডে হিচাপে পালন কৰো এটো সঁচা শুদ্ধ তোমালোকে গম পালা একেলগে it was in 1905 that the Swadeshi movement was launched on the same day obviously right which one of the following is correct in respect to the of the above statement both statement 1 and statement 2 are correct and statement 2 is the correct explanation of statement 1 both statement 1 and statement 2 are correct and statement 2 is not the correct explanation of keneke it is the correct explanation দুটা শুদ্ধ আৰু যেটো statement 2 আছে it is the correct explanation of statement 1 কাৰণ এই same date to হোৱাৰ কাৰণে in the memory of this day 7 August was declared as a national handloom day option number A is correct yes next question যেখিনি আছে চাই লবা হা with reference to the Swadeshi movement consider the following statement it contributed to the revival of indigenous artisans craft and industries yes revival of indigenous artisans craft and industries obviously Swadeshi movement karone jetia boycott foreign goods hoisil eta domestic goods spread hoy to revival of indigenous artisans craft and industries right the National Council of Education was established as a part of Swadeshi movement right remember this one National Council of Education was established as a part of the Swadeshi movement etu huddha hoy UPSC 2019 on hoy duta huddha which of the following is correct jodi hode both 1 and 2 is correct ঠিক আছে next question jodi saw yat tomaloke saba ei bostu heli atma shaktir kotha already ami discuss korilu in the context of the Indian freedom struggle 16 October 1905 is well known for kior karone jana jay the formal proclamation of Swadeshi movement was made in Calcutta town hall 1905 nohoy eto 7 August no ami already porilu partition of Bengal took place yes to effect partition of Bengal hoisil na 990 so this is correct option number B is correct next the partition of Bengal made by Lord Curzon in 1905 lasted until ketiale solisil the first world war when India troops were needed by the British and the partition was ended na keneke hobo King George V abrogated Curzon's act at the Royal Durbar in Delhi obviously George V aisil na etia to Delhi Durbar prai ami already porilu tinta decision prothom to is abolition of partition of Bengal etia end hoisil George V jetia aisil option number B is correct next what was the immediate cause for the launch of the Swadeshi movement immediate cause ki asil partition of Bengal done by Lord Curzon this is the immediate cause asil na ami bahut kibar koloi kotha to partition of Bengal jetia aisil this is the immediate cause of Swadeshi movement next the Swadeshi and boycott were adopted as method of the struggle for the first time during কোনটো সময়ত agitation against partition of Bengal home rule mainly home laws nahe ya non government movement 1920 to 22 nahe 11 of February visit of the Simon Commission 28 arriving formed in 1927 in London so igila nahe bahut durot no etu 1916 etu 1920 pora 22 etu 1928 arriving formed in 1927 to Swadeshi boycott prothomte kod ahisil agitation against the partition of Bengal Swadeshi boycott ahisil UPSC 2016 question next the song Amar Chodar Bangla written during the Swadeshi movement in India spread the liberal struggle for the Bangladesh and was adopted as the national anthem of Bangladesh who wrote this song Amar Chodar Bangla তোমালোকে এনে কব পাৰিবা রবীন্দ্রনাথ টেগোর এতে গাহি ফেলে গুছি গল রবীন্দ্রনাথ টেগোর লিখিছিল না সোনের বাংলা next the basic weakness of the early nationalist movement lay in its narrow social base the basic weakness আছিল ভাৰতীয় দেশপ্ৰেমিক মুভমেন্টৰ it is lay in its narrow social base narrow আছিল কৰিছিল সোৱা ইয়াত কৈছে বেসিক উইকনেস কি আছিল কাৰণ আমাৰ সামাজিক যেটো মাধ্যম আছিল যেটো আমাৰ যিখন সমাজ আছিল সেই সমাজখন নেৰো মাইন্ডেড obviously সেই সময়ত যদি সোৱা যে আমি আমাৰ সামাজিক চিন্তাধাৰা নেৰো মাইন্ডেড আছিল না নহয় it fought for the narrow interest of the social groups which joined it কিহৰ কাৰণে সৰু নেৰো ইন্টাৰেষ্টৰ কাৰণে যুদ্ধ কৰিছিল না নেৰো ইন্টাৰেষ্টৰ কাৰণে যুদ্ধ কৰা নাছিল যদিও আমাৰ সমাজখন অলপ বেলেগ টাইপৰ আছিল সেই সময়ত
আমাৰ তাত বহুত ইভিল প্ৰেক্টিচেছ আছিল যিবোৰ আমি যোৱা ক্লাছত ডিসকাস কৰিছিলো বাট আমি নেৰো ইন্টাৰেষ্টৰ কাৰণে আমি সৰু সৰু গ্ৰুপৰ নেৰো ইন্টাৰেষ্টৰ কাৰণে যুদ্ধ কৰা নাছিলো সো এটোটো শুদ্ধ হয় বাৰু মোৰ মতে বাট এটো নহয় কাৰণ নেৰো ইন্টাৰেষ্টৰ কাৰণে এটো নহয় ঠিক আছে both A and R true but R is not correct explanation of A. Both A and R true but R is not a correct explanation of A. A is true. More doubt होगा क्यों होगा लगे सब आंसर तो साइलो good goal option C yes कौन दो option C की है A is true but R is false yes मैं जितो क्वेश्चन लेते हैं more doubt होगा सर बोले कि जाने भूले होगा so A is true but R is false इतो हुद्दो है but इतो हुद्दो ना कारण आमी সৰু সৰু সোশ্যাল গ্ৰুপৰ নেৰো ইন্টাৰেষ্টৰ কাৰণে যুদ্ধ কৰা নাছিল তো বা যুদ্ধ বুলি নহয় যে আমি বিদ্ৰোহ বা আমি এগেইনষ্টত যোৱা নাছিল with reference to the period of extremist nationalist movement in India with its spirit of Swadeshi which one of the following statement is not correct kuntu correct nohoy buli koise ya je period of extremist nationalist movement or samoyot India jar spirit asil Swadeshi yar bhitorot kuntu মানে আমাক কৈছে যে এক্সট্রিমিস্ট এরার ইয়ার ভিতর এক্সট্রিমিস্ট এরার ইয়ার ভিতৰত কোনটো কারেক্ট নহয় আমাক সুধিছে কোনটো কারেক্ট নহয় আমাক সুধিছে কি হ'ব आंसर Liaquat Hussain led the Muslim peasants of Barisal in their agitation Liaquat Hussain led the Muslim peasants of Barisal. Liaquat Hussain Muslim peasants of Barisal lead kora nasil. ठीक है सर? This is incorrect. 1889 scheme of national education was formulated by Satish Chandra Mukherjee. Yes, right. Bengal National College was founded in 1906. Very good. With Aurobindo as the principal. Tagore preached the cult of Atma Shakti, the main plank of which was social and economic regeneration of the village. Right. কোনটো ভুল হ'ব অপশন নম্বৰ A is incorrect হয়নে Who among the following rejected the title of knighthood and refused to accept the position of the council of the secretary of state কোনজন ভাৰতীয়ই knighthood title to reject কৰিছিল আৰু কাউন্সিল অফ the secretary of the states যেটো পোষ্ট আছিল হেতু লোৱা নাছিল দিয়াৰ পিছত একচেপ্ট কৰা নাছিল কোনজন মতিলাল নেহৰু এম জে ৰানাদে জি কে গোখলে নে বিজেপি ন তোমালোকে হয়তো বহুতেই জানিছা তোমালোকে বহুতেই ভাবি আছা যে ৰবীন্দ্ৰনাথ টেগৰৰ নামটো কিয় নাই ৰবীন্দ্ৰনাথ টেগৰ তোমালোকে গম পাইছিলা যে ৰবীন্দ্ৰনাথ টেগৰে নাইডৰ টাইটেলটো উভতাই দিছিল মহাত্মা গান্ধীয়ে কেসাৰে হিন্দ যে টাইটেল আছে সেইটো উভতাই দিছিল আমি পঢ়িবলৈ পাম ইয়াৰ বিষয়ে মহাত্মা গান্ধীয়ে কেসাৰে হিন্দ টাইটেলটো আৰু ৰবীন্দ্ৰনাথ টেগৰে নাইডৰ টাইটেল বাট ৰবীন্দ্ৰনাথ টেগৰে নাইডৰ টাইটেল লৈছিল আৰু লোৱাৰ পিছত জালিয়ানৱালা বাগৰ কাৰণে উভতাই দিলে ইয়াত কৈছে যে নাইডৰ টাইটেল লোৱাই নাছিল একচেপ্ট কৰা নাছিল কোনজন মানুহ তাৰ লগতে কাউন্সিল অফ দ্য সেক্ৰেটাৰী অফ ষ্টেটছৰ পোষ্ট কৰিছিল একচেপ্ট কৰা নাছিল কোন জানা ইট ইজ জি কে গোখলে গোপাল কৃষ্ণ গোখলে পলিটিক্যাল গুৰু of Mahatma Gandhi. What was the main reason for the split in Indian National Congress in Surat? Introduction of কি হ'ব এটো কোৱেশ্চন যোৱা কালিও আহিছিল হয় না এক্সট্ৰিমিষ্ট lack of faith in the capacity of the moderates and negotiate with the British government বিশ্বাসই নাছিল এক্সট্ৰিমিষ্ট সকলৰ moderates ওপৰত this is the right answer এটো মেইন ৰিজন আছিল ন কংগ্ৰেছৰ স্প্লিট হৈছিল 1907 ঠিক আছে ন Which one of the following movement has contributed to a split in the Indian National Congress resulting in the emergence of the moderates and extremists? এনেকুৱা কোৱেশ্চন অলৰেডি এনেকুৱা কোৱেশ্চন UPSC হুদে দেখিছা এনেকুৱা নহয় যে UPSC বহুত টান কোৱেশ্চন হয় এনেকুৱা কোৱেশ্চন আহে ঠিক আছে next a London branch of the All India Muslim League was established in 1908 under the presidency of one of the most important question Muslim League or the branch যেটো লন্ডন ব্রাঞ্চ অফ মুসলিম লীগ বুলি আমি কও যেটো আমি কি বুলি কও লন্ডন ব্রাঞ্চ অফ অল ইন্ডিয়া মুসলিম লীগ বুলি কও নি 8 চনত এস্টাবলিশ হৈছিল আৰু তাৰ প্ৰেসিডেন্ট কোন আছিল আগা খান নে আমিৰ আলী লিয়াকত আলী খান নে এম এ জিন্নাহ তো দিলে আই নাছিল ফিল্ডতে নাম আছিল এম এ জিন্নাহ মুসলিম লীগৰ ফিল্ড আগা খান তো এস্টাবলিশ কৰি থৈ গৈছিল লিয়াকত আলী খান নহয় আমিৰ আলী is correct answer Amir Ali Syed Amir Ali established 1908 next where were the Ghadar revolutionaries who became active during the outbreak of the World War I based Kodasil Ghadar revolutionary mainly to lok kodasil
ক'ত আছিল অলৰেডি আমি ডিছকাছ কৰিলো হয় না নহয় অলৰেডি ডিছকাছ কৰিলো ধন ক'ত নৰ্থ আমেৰিকা ক'ত আছিল নৰ্থ আমেৰিকা Ani Besant was Ani Besant what is responsible for starting the home rule movement? Home rule movement আমি অহাকাইলে পঢ়িবলৈ পাম মনত ৰাখিবা হোম ৰুল মুভমেন্ট বুলি একো বস্তু নাই হোম ৰুল লীগ আছিল দুটা এটা তো বাল গংগাধৰ তিলকে আৰম্ভ কৰিছিল এটা আনি বেসান্তে 5 মাহ পিছত আনি বেসান্তে আৰম্ভ কৰিছিল সেপ্টেম্বৰৰ ফলে ঠিক আছে তো she is responsible for starting the home rule movement বুলি যে ইয়াত কৈছে she is responsible for starting the home rule movement বুলি যে কৈছে আমাৰ it is right the founder of the Theosophical Society founder once the president of the Indian National Congress yes Ani Besant was the first woman president of INC prothom woman president INC Ani Besant first Indian woman president of INC Sarojini Naidu পাহাটো হল কি এইটো শুদ্ধ founder of the Indian Theosophical Society মই কনফিউজ এই কাৰণে হৈছো ধন because Theosophical Society কথা আমি যোৱাকালি ক্লাছত পঢ়িছিলো যে Theosophical Society worldত চাব গলে ইউএছ দ্বাৰা আৰম্ভ কৰিছিল মেডাম ব্লাভাটস্কি আৰু কৰ্নেল উলফত ইণ্ডিয়াত সেই বস্তুটো আনিবেশনতে আৰম্ভ কৰিছিল ইয়াত মই কি বুলি লও ফাউন্ডাৰ অফ দা Theosophical Society ইন ইণ্ডিয়া দিয়া নাই ন সেইকাৰণে ইয়াক কাটিম মই ইন ইণ্ডিয়া দিয়া নাই সো মোৰ মতে 1 আৰু 3 হ'ব লাগে select the correct statement এটো হ'ব লাগে বাট মই এতিয়াতে দিয়া নাই হে আই এম নট শিওৰ কাৰণ মই তোমালোকক কলো মোৰ ডাউটটো যে originally Theosophical Society was started by Madam Blavatsky and Cornel Walcott India Theosophical Society was started by Ani Besant but yet in India dia nai C 1 and 3 yes 1 and 3 B2 ani nodhorilu Ani Besant মই যেটো কৈছো এটো আছে next after returning from South Africa Gandhiji launched his first successful satyagraha in ক'ত কৰিছিল গান্ধীজী প্ৰথম সাকসেসফুল সত্যাগ্ৰহ ক'ত কৰিছিল চম্পাৰণ হয় চম্পাৰণ সত্যাগ্ৰহ 17 চন চম্পাৰণত কি হৈছিল জানা মই তোমাক কৈ আছো না চম্পাৰণত কি হৈছিল আমি অহাকালি পঢ়িবলৈ পাম হলে মই কৈ দিম চম্পাৰণত কি হৈছিল চম্পাৰণত ইণ্ডিয়ান পিজন বিলাকক ফাৰ্মাৰ বিলাকক ব্ৰিটিছে জোৰ জবৰদস্তি কৈছিল যে তোমালোকে ইন্ডিগো প্লান্টেশন কৰিবই লাগিব জোৰ জবৰদস্তি ইন্ডিগো প্লান্টেশন কৰৱাইছিল ফাৰ্মাৰ্স বিলাকক চম্পাৰণত It is known as tin kathia system. কি বুলি কয় ইয়াক tin kathia কি বুলি কয় tin kathia system বুলি কয় ঠিক আছে ইয়াক কি বুলি কয় ধন tin kathia system তো এই tin kathia system ফলো কৰাইছিল যেতিয়া মহাত্মা গান্ধী গম পালে মহাত্মা গান্ধী আহিল চম্পাৰণ ঠিক আছে আহি বহুত কিবা কানি হল কেস দিয়া দি হল কেস দিলে মহাত্মা গান্ধী সোমাব দিয়া হোৱা নাছিল এনেকুৱা ধৰণৰ খাই মহাত্মা গান্ধী সোমাব দিয়া হোৱা নাছিল তাৰ পিছত মহাত্মা গান্ধীয়ে কেস কৰি দিলে কেস জিকিল মহাত্মা গান্ধী ভিতৰত আহিল চম্পাৰণৰ ভিতৰত ফাৰ্মাৰ বিলাকৰ লগত প্ৰটেষ্ট আৰম্ভ কৰিলে পিছত মানিলে বাৰু ঠিক আছে না which of the following is a very significant aspect of the Champaran Satyagraha এই কোৱেশ্চনটো আমি অহা কাইলে পাব লাগিছিল বাট হলেও যেটো আহিছে আমি ইয়াৰ বিষয়ে পঢ়ি দিও ঠিক আছে ইয়াৰ বিষয়ে পঢ়ি দিও active all India participation of lawyers students and women in the national movement na active involvement of Dalit and tribal communities of India in the national movement na joining of peasant unrest to Indian national movement yes Champaran Satyagraha option number C is correct consider the following statement Dr. Rajendra Prasad persuaded Mahatma Gandhi to come to Champaran to investigate the problem of the peasant মানে তিন কাঠিয়া সিস্টেমৰ কথা কৈছে তিন কাঠিয়া সিস্টেমৰ কথা কৈছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে মহাত্মা গান্ধীক পাৰসুৱেট বা বুজাইছিল বুলি কৈছে যে আপুনি আহিব লাগে চম্পাৰণত পিজন বিলাকৰ অৱস্থা চাবৰ কাৰণে না ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে কোৱা নাছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে কোৱা নাছিল ঠিক আছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে কোৱা নাছিল কোনো কথা নাছিল মহাত্মা গান্ধী কিন্তু তাত এটা নাম আছে JB Kripalani তোমালোকে হদিছা আচাৰ্য JB Kripalani he was with Mahatma Gandhi during this Champaran investigation ঠিক আছে আছে দেখুন ইয়াত আচাৰ্য JB Kripalani was one of the Mahatma Gandhi's colleague in this Champaran investigation yes এটো শুদ্ধ consider the following statement option number B
Who was the Viceroy of India when Rowlatt Act was passed? Etu question আমি অহাকাইলে পাম, but মই simply তোমালোকক কৈ দিওঁ, it is Rowlatt Act কাৰ সময়ত পাছ হৈছিল? বাবু কেলমছফৰ্ডৰ সময়ত পাছ হৈছিল। কাৰ সময়ত? কেলমছফৰ্ড। ঠিক আছে। নেক্সট চাওঁ আমি the Rowlatt Act claimed at Rowlatt Act question ইয়াত আহিল বাৰু, ঠিক আছে। এখন আমি অহাকাইলে পাম এই কুৱেশ্যনবোৰ বা ইয়াৰ বিষয়ে পঢ়িম। Rowlatt Actৰ মতে কি হৈছিল চোৱা, Rowlatt Actৰ মতে কি হৈছিল? Rowlatt Act আমি পঢ়িবলৈ পাম যে Rowlatt Act কিয় ইম্পৰ্টেণ্ট? Rowlatt Act এই কাৰণে ইম্পৰ্টেণ্ট বিকজ দুটা বস্তু মনত ৰাখিবা। ইমপ্ৰিজনমেণ্ট, জেলত সোমাই দিছিল for 2 years আৰু জৰিমনা বিহিছিল তিনিটা ৱৰ্ড মনত ৰাখিবা, উইদাউট এনি ট্ৰায়েল। Without any trial. Imprisonment without trial and summary proceedings. Option number B. With reference to the Rowlatt Satyagraha, which of the following statements are correct? Rowlatt Act was based on the recommendation of the Sedition Committee. In Rowlatt Satyagraha, Gandhiji tried to utilize the Home Rule League demonstration or against the arrival of Simon Commission coincide with Rowlatt Satyagraha. That বহুত কিবা কানি কৈছে, আমাক সুধিছে যে ইয়াত কোনটো কাৰেক্ট? The Rowlatt Act was based on the recommendation of the Sedition Committee. Yes. The Rowlatt Satyagraha, Gandhiji tried to utilize the Home Rule League. The Home Rule League use কৰিব খোজা নাছিল। Demonstration against the arrival of Simon Commission coincide with Rowlatt Satyagraha. Yes. না এতিয়া কথাটো হ'ল মই ইয়াত ক'ব পাৰিম যে Rowlatt Act was based on the recommendation of the Sedition Committee. এইটো শুদ্ধ। Rowlatt Satyagraha, Gandhiji tried to utilize the Home Rule League. Home Rule League utilize কৰিছিল, Home Rule League utilize কৰিব মহাত্মা গান্ধী প্ৰথমতে সাপোৰ্ট কৰা নাছিল, পিছলৈ মহাত্মা গান্ধী সাপোৰ্ট কৰিলে 1919 চনত। এক্স্যাক্টলি মই কনফাৰ্ম নহয় যে Rowlatt Satyagrahৰ সময়ত গান্ধীজি tried to utilize the Home Rule League or not. Demonstration against the arrival of the Simon Commission, এইটো নহয় ধৰণ, এইটো শুদ্ধ এইকাৰণে নহয়, মই এবাৰ হৈ বুলি কৈছিলো বিকজ মণ্টেগু কেলমছৰ ৰিফৰ্মছৰ জেগাত সাইমন কমিশ্যন আহিছিল বা তেতিয়ালে অহা নাছিল, হৈছিল পিছলৈ সাইমন কমিশ্যন গঠন হৈছিল। কাৰ জেগাত? মণ্টেগু কেলমছৰ যেতিয়া তেওঁলোকে অপোজ কৰিলে ইণ্ডিয়ানসকলে। বাট এই যিটো পইণ্ট আছে না, ডেমনষ্ট্ৰেশ্যন এগেইনষ্ট দ্য এৰাইভেল, এইটো ভুল। তো মোৰ মতে শুদ্ধটো নাম্বাৰ 1। নাম্বাৰ 2 টো মই কনফিউজন, ইয়াত 1 অনলি আছে, তো মই ভাবো হ'ব লাগে A, but মই not sure. I'm not sure. চাবা B মানে এইটো শুদ্ধ। Rowlatt Satyagraha, Gandhiji tried to utilize Home Rule League. Yes, মই গম পাইছিলো, মই কথাটো হ'ল কি মই ফিক্স নাছিলো আৰু মই শিওৰ নাছিলো, ঠিক আছে। সো মনত ৰাখিবা Rowlatt Satyagraha, Gandhiji tried to utilize the Home Rule League. Next চাবা, during the Indian freedom struggle, why did Rowlatt Act arouse popular indignation? Indian freedom struggle, why did Rowlatt Act arouse popular indignation? কিয়? UPSC 2009 হৈছিল, it curtailed the freedom of religion. Freedom of religion মানা নাছিল, freedom of religion মানা নাছিল। ভুল। It suppressed the Indian traditional education. না, কেনেকৈ suppress কেনেকৈ? It authorized the government to imprison people without trial. Yes, এইটোৱে ন। Rowlatt Act ইমান বেয়া মানুহে কিয় পাইছিল? Indian freedom struggle Rowlatt Act মানুহে কিয় ইমান বেয়া পাইছিল বা তাৰ এগেইনষ্টে মানুহে কিয় গৈছিল? বিকজ Rowlatt Act authorized the government. Rowlatt Act পারমিশন দিয়ে গভর্নমেন্টক উইদাউট এনি ট্রায়াল সোমাই দিয়া মানুহক জেলত। It curbed the trade union. Option number C is correct. Yes. The name of the famous person of India who returned to the knighthood conference on him by the British government as a token of protest against the atrocities of Punjab's 1990. It is Rabindranath Tagore. Already talked about it. Next question চোৱা, মোৰ ফোন আহিছে।
So the Hunter Commission was appointed after the Hunter Commission. শুনা ইয়াত কথা আছে, কথাটো কি আছে চোৱা ধন, যে হান্টাৰ কমিশ্যন তোমালোকে যদি চোৱা যে এখন হান্টাৰ কমিশ্যন যিখন এডুকেশ্যনাল ৰিফৰ্মছৰ কাৰণে আহিছিল, এখন হান্টাৰ কমিশ্যন যিখন এডুকেশ্যন ৰিফৰ্মছৰ কাৰণে আহিছিল, সেই হান্টাৰ কমিশ্যনখন যিখন হান্টাৰ কমিশ্যন যিখন এডুকেশ্যন ৰিফৰ্মছৰ কাৰণে আহিছিল, সেইখন 1882 লৰ্ড ৰিপৰ্টৰ সময়ত আহিছিল। আৰু এইখন হান্টাৰ কমিশ্যনত যেহেতু ইয়াৰ বিষয়ে আছে ন, মনত ৰাখিবা জালিয়ানৱালা বাগ মাছাকিয়াৰ যেতিয়া হৈছিল, য'ত অলমোষ্ট আনঅফিচিয়েলি 1000ৰ বেছি মানুহ মৰিছিল, বাট অফিচিয়েলি 379 নে 369 মানুহ মৰা বুলি ব্ৰিটিছে কৈছিল। ইয়াৰ এনকুৱাৰী কৰিবৰ কাৰণে ব্ৰিটিছ গভৰ্ণমেণ্টে হান্টাৰ কমিশ্যন এখন ফৰ্ম কৰিছিল। চ' ইয়াত যিহেতু জালিয়ানৱালা বাগ মাছাকিয়াৰ দেখিছা ন, তোমালোকে ইয়াত টিক মাৰিবা, মই তেনেকৈ মাৰি দিছোঁ, বুজি পালা? মনত ৰাখিবা এখন হান্টাৰ কমিশ্যন 1882 লৰ্ড ৰিপৰ্ট এডুকেশ্যন ৰিফৰ্মছৰ কাৰণে, আৰু এখন হান্টাৰ কমিশ্যন জালিয়ানৱালা বাগ মাছাকিয়াৰৰ এনকুৱাৰীৰ কাৰণে হৈছিল। চ' অপশ্যন নম্বৰ বি হ'ব লাগে ইয়াৰ মতে। য়েছ। What was the reason for Mahatma Gandhi to organize satyagraha on behalf of the peasants of Ghadar? Ghadar satyagraha আমি already পঢ়িবলৈ পাম অহাকালি। Administration did not suspend the land revenue collection in spite of the draft. Yes, right. Ghadar satyagraha হৈছিল ন, চৰ্দাৰ বল্লভভাই পেটেলে লিড কৰিছিল, হয় নহয়? What was the reason for Mahatma Gandhi to organize the satyagraha on behalf of the peasants of Ghadar? The administration did not suspend the land revenue collection in spite of ড্ৰট, ঠিক আছে? ড্ৰট আহিছিল, যাৰ কাৰণে এডমিনিষ্ট্ৰেশ্যনে কিন্তু মানা নাছিল যে লেণ্ড ৰেভিনিউ তোমালোকে নিদিলেও হ'ব, দিবই লাগিব, ঠিক আছে? আৰু এনেকুৱা এটা ৰুল আছিল যে যদি যিমান এভাৰেজ খেতি হয় তাৰ পৰা যদি 1 কোৱাৰ্টাৰ কম হয়, এটা কোৱাৰ্টাৰ যদি কম হয়, অলমোষ্ট 1 কোৱাৰ্টাৰ 4 ভাগৰ 1 ভাগ যদি কম প্ৰডাকশ্যন হয়, তেতিয়াহ'লে লেণ্ড ৰেভিনিউ কমাব লাগে। বাট খেদাত ড্ৰট অহাৰ পিছতো ফেমাইন অহাৰ পিছতো ব্ৰিটিছাৰসকলে মানা নাছিল যে লেণ্ড ৰেভিনিউ কমাব লাগে। The administration proposed to introduce permanent settlement in Gujarat. না, which of the following given is correct? One only হ'ব লাগে। Yes. Who founded the Ahmedabad Textile Labor Association? Very important question. UPSC 2009 আহিছিল। Ahmedabad Textile Labor Association কোনে ফৰ্ম কৰিছিল? It is by Mahatma Gandhi. কোনে ফৰ্ম কৰিছিল? Mahatma Gandhi. Which of the following pairs are correctly matched? কোনকেইটা match? Movement, satyagraha, person activity. Champaran movement, Rajendra Prasad, ভুল। Ahmedabad mill workers, Moraji Desai, ভুল। Kheda, Vallabhbhai Patel. Select the correct answer using the good. ইয়াত কি কৈছে? Actively associated, sorry, associated হলে বেলেগ হ'ব, associated হলে বেলেগ হ'ব, Champaranot Rajendra Prasad associate আছিল, Ahmedabad mill workers Moraji Desai associate আছিল, Khedat Vallabhbhai Patel associate আছিল, যদিও খেদাত সময় পোৱা নাছিল মহাত্মা গান্ধীয়ে বল্লভভাই পেটেলক পঠাইছিল। Select the correct answer using the code given below. 1 আমাক অপচন আছে, যেহেতু তিনিটা শুদ্ধ আছে, এছ'চিয়েট আছিল আৰম্ভণিতে ভাবিছিলো মই এছ'চিয়েট হলে হ'ব। ইট ইজ 1, 2 and 3. ঠিক আছে, ৱেইট এ মিনিট, 1 মিনিট দিবা মোক।
So sorry মাজতে এক দিনে তোমালোকৰ হ'ব লগা হ'ল so ইয়াৰ এনসাৰটো কি হ'ব অপচন নম্বৰ 1 2 and 3 ইয়াৰ অপচনটো হ'ব অপচন নম্বৰ 1 2 and 3 ঠিক আছে 1 2 and 3 next যদি চাও who among the following was not associated with the formation of with the who among the following was not associated with the formation of UP Kisan Sabha in February 1918 18 চনৰ যেটো কিষাণ সভা আছে UP Kisan Sabha who among the following was not associated বুলি কৈছে ইয়াত so Indra Narayan Dwivedi he was associated Gauri Shankar Mishra Madan Mohan Malviya very important hai Ghadar University establish কৰিছিল 1916 চনত it is Jawaharlal Nehru who was not associated with the UP Kisan Sabha so thank you to কোনফালে গ'ল so thank you to নাই মই এটা কাম কৰো মই নিজে ইয়াত তোমালোকক thank you বুলি লিখি দিও so আজিৰ এই সেশনটোত আমি কন্টেন্ট আৰু তাৰ লগতে PYQs previous year question আমি ডিসকাস কৰিলো ঠিক আছে So previous year question আমি already ইয়াত ডিসকাস কৰিলো I hope তোমালোকে এই ক্লাসটো ভালদৰে চালা বুজি পালা যদি কিবা তোমালোকৰ ডাউট আছে কিবা সুধিব লগা আছে বা মোক ধন্যবাদ জনাব লগা আছে এতিয়া তোমালোকে মোক ধন্যবাদ জনাব পাৰা কারেন্ট মানে কি হৈছিল ইনভার্টাৰৰ কানেকশন ইনভার্টাৰ সুইচটো কোনোবা অফ কৰি থৈ গ'ল তো কারেন্ট গলেও প্ৰবলেম নাই কিন্তু ইয়াত ইনভার্টাৰৰ কানেকশনটো যেটো অফ কৰি থৈ গ'ল কারেন্ট যোৱাৰ লগে লগে বন্ধ হৈ গ'ল এটো হৈছে কোনা কি কবা জ্বালা আহিছে আজি এন্টুত সো থ্যাংক ইউ সো মাচ एवरीवन বহুত পঢ়াম বহুত ভাল পোৱা ভালদৰে পঢ়ি থাকিবা ভাল হওক তোমালোক সকলোৰে লগ পাম তোমালোকক মনডে মডাৰ্ন হিষ্টৰী ক্লাস নম্বৰ 6 ত তেতিয়ালে বহুত ভালদৰে পঢ়ি থাকা বহুত পঢ়াম বহুত ভাল পোৱা লগ পাম জয় অসম